Okay, hello everyone, good evening and welcome back to Pariksha Mitra. সকলো খবৰ সন্ধিয়া আৰু পৰীক্ষা মিত্ৰ আকৌ সকলোক স্বাগতম জনাইছো। Okay, so sample paper যেটো অলপ প্ৰবলেম হৈ গল নেটৱৰ্কৰ বাবে। Okay, আগতে দেখি আছিল বাফাৰিং হৈ আছিল। So যি কি নহওক এতিয়া আকৌ ঠিক হ'ল, এতিয়া আমি স্টাৰ্ট কৰো। Okay, সকলো ৰেডি নে পেপাৰখনৰ বাবে? পেপাৰ sample paper নম্বৰ 3। Okay, same pattern 60টা জিকে 20টা ম্যাথছ 10টা ৰিজনিং আৰু 10টা ইংলিছ। Okay, ৰেডি সকলো ইয়েছ অৰ নো? সোনকালে সকলো লাইক এবাৰ কৰিব, তাৰপিছত ষ্টাৰ্ট কৰি আছো। ওকে, জলদি সকলো লাইক কৰিব, সোনকালে লাইক কৰিব, তাৰপিছত ষ্টাৰ্ট কৰি আছো। অলপ ৰখি দিওঁ, যিসকল গুচি গৈছে আহিব দিয়া। কন কাহা পে হে জলদি বুলাও। ওকে, কোন কত আছে জলদি মাতি দিয়া সিহঁতক। ওকে, ৰেডি নে সকলো? জলদি কোৱা, ৰেডি আছা যদি জলদি কোৱা, তাৰপিছত ষ্টাৰ্ট কৰি আছো। ওকে, 356 400 হলে আমি ষ্টাৰ্ট কৰি দিম চেম্পল পেপাৰখন। ওকে, আৰু লাষ্ট ক্লাছত নিচিনা মনত ৰাখিব কেইটা কাৰেক্ট হৈছে কেইটা ৰং হৈছে সকলোৱে। सही बात, ক্লাছ নহ'ব নেকি? ऐसा तो नहीं हो सकता। মই কৈছো যদি ক্লাছ হ'ব তেনেহ'লে হ'ব। ওকে, যদি মেক্সিমাম যদি লেট হ'ব পাৰে, কেতিয়াবা নেটৱৰ্কৰ এইবিলাকতো কথা ঠিক নাই আৰু কি হৈ যায় কেতিয়া। ওকে, চলো লেটছ ষ্টাৰ্ট। ওকে, বাকী বেচেছ চাব পাৰে এতিয়া আৰু ডিএমইৰ কাৰণে অহাকালি এডমিট কাৰ্ড দেখা পাবই ডিএমইৰ। ওকে, তো ডিএমইৰ বাবে যিসকলে প্ৰিপেয়াৰ কৰি আছে ধুনীয়াকৈ এইকেইদিন ধুনীয়াকৈ প্ৰিপেয়াৰ কৰক আৰু চিৰিয়াছলি এক্সামত বহক। আৰু অসম পুলিচৰ বাবেতো আছে ইয়াতে, তো এপ ইনষ্টল কৰিলে দেখা পাব যাৰ যোনটোত লাগে। আৰু যিসকলৰ মক টেষ্ট দিয়া নাই মক টেষ্ট দিব পাৰে, ধুনীয়াকৈ মক টেষ্ট দিয়ক আৰু স্ক'ৰ কিমান আহি আছে মক টেষ্টত এনেকৈ নিজেও চাব পাৰিব। ওকে, ফাৰ্ষ্ট কুৱেশ্যন, হু ইজ দ্য ফাৰ্ষ্ট নন ইণ্ডিয়ান ৰেচিপিয়েণ্ট অফ ভাৰত ৰত্ন? ভাৰত ৰত্ন দিয়া যিজন ভাৰতীয় নাছিল, অভাৰতীয়, ৰাইট? ভাৰত ৰত্ন প্ৰাপ্ত কৰা অভাৰতীয় ব্যক্তি, মানে ভাৰত ৰত্ন দিয়া হৈছে কিন্তু সেইজন কি নহয়, ভাৰতীয় নহয়। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? প্ৰথম কোন আছিল? কাক দিয়া হৈছিল? খান আব্দুল গফৰ খান, হো চি মিন, ভ্লাদিমিৰ পুটিন, ছাবষ্টিয়ান কুৰ্ছ। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? কোন আছিলে? ওকে, চ' সময় দিব লাগিবনে নালাগে? চিম্পল চিম্পল আমি আগুৱাই যাওঁ ন, কি কোৱা? এক ছেকেণ্ড অলপ ৰখিব, জাষ্ট অ ফিউ ছেকেণ্ডছ। ভেৰি গুড, চলো। খান আব্দুল গফৰ খান, ভেৰি গুড। অপশ্যন এ যিসকলে কৰি আছে পাৰফেক্ট। খান আব্দুল গফৰ খান প্ৰথম আছিলে এইজন, আৰু এজন আছিলে নেলছন মেণ্ডেলা। এই দুজনক ভাৰত ৰত্ন বঁটা দিয়া হৈছে যিসকল ভাৰতীয় নাছিল। ওকে, এক্সপ্লেইন কৰিব লাগিব এই সময়। হুইচ অফ দ্য ফলোয়িং ৱাজ নট ডিছকভাৰ্ড ডিউৰিং দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন? হিন্দু সভ্যতাৰ সময়ত কোনটোৰ আৱিষ্কাৰ বা কোনটো তথ্য আমি পোৱা নাই? ওকে, আইৰণ, ষ্টোন, কপাৰ, ব্ৰঞ্জ। আইৰণ মানে লো, পাথৰ, তাম, ব্ৰঞ্জ। কিহৰ বিষয়ে আমি ইয়াৰ তথ্য পোৱা নাই? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? সকলোৱে লাইক কৰিব। ওকে, 500 পিপল ৱাচিং টু 39 লাইকস। মজা নেই আ ৰहा है, জলদি জলদি বাতাও। গোটেই 100টা কুৱেশ্যন কৰিবলৈ এনাৰ্জি লাগিব নহয়। সকলো ৰেডি নে 100টা কুৱেশ্যন কৰিবলৈ? য়েছ অৰ নো? ওকে, সোনকালে সকলোৱে লাইক কৰিব। অলমষ্ট 500 পিপল আৰ ৱাচিং লাইভ নাও, আৰু 200 জনে মাত্ৰ লাইক কৰিছে। মানে চেম্পল পেপাৰ নালাগে আৰু, অহাকালিৰ পৰা চেম্পল পেপাৰ নিদিওঁ, হ'ব নাই? জলদি জলদি লাইক কৰা সকলোৱে। হাউজ দ্য জোছ? জোছৰ কেতিয়াও কমি হ'ব নালাগে। ওকে, এতিয়া ডেকা ল'ৰা আৰু ডেকা ছোৱালীৰ যদি জোছৰ কমি হৈ যায় তেনেহ'লে কেনেকৈ হ'ব কোৱাচোন? ওকে, চলো 2 নম্বৰ কুৱেশ্যন হৈ গ'ল। 3 নম্বৰ, দ্য ফাৰ্ষ্ট তীৰ্থংকাৰ অফ জৈন ৱাজ? জৈনসকলৰ প্ৰথম তীৰ্থংকৰ কোন আছিলে? কৰোৱা কুৱেশ্যন কোৱা। প্ৰথমজন তীৰ্থংকৰ কোন আছিলে? ওকে, জলদি বতাও। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? প্ৰথম তীৰ্থংকৰ কোন আছিলে? ঋষভনাথ, পাৰ্শৱনাথ, কি লিখিছে? ওকে, হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? ভেৰি গুড, সকলো পাৰফেক্ট আনসাৰেই আহিছে ডি। ওকে, চলো নেক্সট। সময়টো নালাগে ইয়াত, মেথছত দিম সময়, হ'ব নাই? ইয়াতে অলপ সময় ৰখি দিছোঁ। হুইচ অফ দ্য ফলোয়িং ডাইনেষ্টি ছাকচেছেড দ্য মৌৰ্যাছ? মৌৰ্যসকলৰ উত্তৰাধিকাৰী, মানে মৌৰ্যসকলৰ পিছত নেক্সট কোনসকল শাসন কৰিছিলে? সাতবাহন, চুংগাসকলে, শুংগসকলে নে য়ৱনা, ৰাইট, নে পাণ্ডিয়াসকলে?
কাৰ আছিলে যৱনাছ শুংগ নে য়াৱনা নে পাণ্ডৱ নে সাতবাহন ৰাইট ওকে ভেৰি গুড পাৰফেক্ট এগেইন সকলো পাৰফেক্ট এনচাৰে আহি আছে দেট ইজ শুংগ বংশ মৌৰ্য বংশৰ পিছত চলো নেক্সট এই মৌৰ্য বংশৰ আগত কোনটো আছিলে নন্দ বংশ আছিলে হু এমং দ্য ফলোয়িং ৱাজ ইলিট্ৰেট নিম্নলিখিত কোন এজন নিৰক্ষৰ আছিলে কোনজন ইলিট্ৰেট আছিলে জাহাংগীৰ শাহজাহান আকবৰ ঔৰংজেব হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ নিৰক্ষৰ কোন আছিলে আকবৰ পাৰফেক্ট ওকে কিমান সময় ৰখিব লাগে এটা কুৱেশ্যনৰ কাৰণে 10 to 15 seconds এনাফ আকবৰ সকলোৱে কমেণ্ট কৰি যাব তেতিয়া মজা লাগিব ওকে ওকে সেইকাৰণে মই কমেণ্টবোৰ দেখা পোৱা নাই চলো নেক্সট হৈ গ'ল আগে বাঢ়তে ফিৰ হুইচ ষ্টেট ইজ নট কভাৰ্ড আণ্ডাৰ দ্য জুডিকশ্যন অফ গুৱাহাটী হাইকোৰ্ট গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধীনত কোনটো ৰাজ্য নাহে বুলি সুধিছে ৰাইট ইজ নট য়েছ নাহে বুলি সুধিছে নাগালেণ্ড মিজোৰাম অৰুণাচল প্ৰদেশ ত্ৰিপুৰা কোনটো নাহে এইকেইটাৰ ভিতৰত কোনটো নাহে কোনকেইটা আহে মনত আছে নাই MMT কে মনত ৰাখিবলৈ দিছিলোঁ মেঘালয় মণিপুৰ ত্ৰিপুৰা এই তিনিটা নাহে সো ইয়াৰ ভিতৰত কোনটো আছে অপশ্যন ডি ত্ৰিপুৰা নাহে মেঘালয় মণিপুৰ ত্ৰিপুৰা MMT এইকেইটা নাহে ওকে দ্য ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ইন আছাম লোকেটেড ইন অসম বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান ক'ত আছে অসমত ডিফু ধুবুৰী ডিব্ৰুগড় যোৰহাট ক'ত আছে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ যোৰহাট অপশ্যন ডি ভেৰি গুড যোৰহাট ইজ দ্য কাৰেক্ট আনসাৰ ওকে নেক্সট হু ৰোড দ্য বুক ভক্তি ৰত্নাৱলী কিতাপখন কোনে লিখিছিলে শংকৰদেৱ মাধৱ কন্দলী মাধৱদেৱ হেম সৰস্বতী ভক্তি ৰত্নাৱলী কিতাপখনৰ লিখক কোন কাৰ হয় এই কিতাপখন ভক্তি ৰত্নাৱলী কাৰ আছিলে জলদি बताओ হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ভক্তি ৰত্নাৱলী কাৰ আছিলে বি ওকে ভেৰি গুড পাৰফেক্ট ওকে সো এইটো কেই নম্বৰ চেম্পল পেপাৰ হয় 3 নম্বৰ চেম্পল পেপাৰ হয় না ওকে অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ সকলো একে আহিছে মাধৱদেৱ ওকে চলো নেক্সট দ্য দুধৰালী ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ দুধৰালী কোনজন ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিলে দুধৰালী কাৰ দিনত আছিলে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ৰুদ্ৰসিংহ গদাধৰ সিংহ প্ৰমত্ত সিংহ শিৱ সিংহ দুধৰ আলী কাৰ দিনত নিৰ্মাণ কৰা হৈছিলে জলদি बताओ ইম্পৰ্টেণ্ট কুৱেশ্যন দুধৰ আলী ওকে দুধৰ আলী কৰ পৰা কলৈ আছিলে দুধৰ আলী মনত আছে নাই হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ কি আহি আছে গদাধৰ সিংহ সকলোৰে কাৰেক্ট আনসাৰ আহি আছে ভেৰি গুড সো গদাধৰ সিংহ অপশ্যন বি পাৰফেক্ট চলো নেক্সট okay Pravo Subinto was the chief guest for India's Republic Day parade on January 26, 2025 he is from which country 2025 চনৰ 26 জানুৱাৰী গণতন্ত্ৰ দিৱসৰ মুখ্য অতিথি হিচাপে কোন আহিছিলে প্ৰভাৱ সুবিয়ান্টো তো কোন দেশৰ আছিল মালয়েছিয়া ফ্ৰান্স ইণ্ডোনেছিয়া ফিলিপাইনছ হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ কোনখন দেশৰ আছিল তো এনেকৈ কোৱেশ্যন আহিব পাৰে কাৰেণ্ট এফেয়াৰ্স জলদি কোৱা সুবিয়ান্টো কোন দেশৰ আছিল ইণ্ডোনেছিয়া নে ফ্ৰান্স বি অৰ চি হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ফ্ৰেন্সো কমেণ্ট আহি আছে কিছুমান ভেৰি গুড পাৰফেক্ট কাৰেক্ট আনসাৰ ইজ ইণ্ডোনেছিয়া ৰাইট ফ্ৰান্সৰ 2024 বৰ্ষত আহিছিলে 2025ত ইণ্ডোনেছিয়া ওকে এইজন কোন আছিলে ইমানুৱেল মেক্ৰন 2024 বৰ্ষত অহাজন আছিলে ইমানুৱেল মেক্ৰন ওকে সো অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ ইণ্ডোনেছিয়াৰ ৰাষ্ট্ৰপতি আহিছিলে নাম মনত ৰাখিব প্ৰভাৱ সুবিয়ান্টো ওকে প্ৰভাৱ সুবিয়ান্টো Prabhu. Okay, where is the Assam Cooperative Jute Mills located? Okay, Assam Cooperative Jute Mill, Morapat Mill ক'ত আছে 5 গ্ৰাম বা 500 গ্ৰাম লখিমপুৰ শিলঘাট ননৈ ক'ত আছে এখন শিলঘাটত আছে ৰাইট ভেৰি গুড অপশ্যন which one is the correct answer শিলঘাট অপশ্যন চি is the correct answer সকলো চি আহিছে পাৰফেক্ট নেক্সট The term monopoly কিহৰ লগত সম্পৰ্কিত capitalism socialism communism mixed economy okay পুঁজিবাদ সমাজবাদ সাম্যবাদ বা মিশ্ৰিত অৰ্থনীতি কিহৰ লগত monopoly related পুঁজিবাদ yes right capitalism
ওকে, আৰু এইটো কুৱেশ্যন এইটোও সোধে যে আমাৰ ভাৰতৰ অৰ্থনীতি কেনেধৰণৰ হয়, মিক্সড ইকনমি। যদি সোধে ভাৰতৰ অৰ্থনীতিৰ প্ৰকাৰ কি, মিক্সড ইকনমি। ওকে, হোম ভাস্কৰ বৰ্মন চেণ্ট এন এম্বাচিডাৰ টু হৰ্ষবৰ্ধন। হৰ্ষবৰ্ধনলৈ ৰাষ্ট্ৰদূত হিচাপে ভাস্কৰ বৰ্মনে কাক পঠিয়াইছিলে? বায়ু, বৰুণা, মেঘদূত, হংসবেগ। কাক পঠিয়াইছিলে? হেংছাবেগান, হংসবেগ। কাক পঠিয়াইছিলে? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? অপশ্যন ডি ইজ দ্য, আজি ইমান এটেণ্ডেঞ্চ কম কিয়? লেট হৈ গ'ল সেইকাৰণে নেকি? অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, হংসবেগ। ওকে, ফ্ৰম হুইচ মেনু ইউ কেন ইনচাৰ্ট হেডাৰ এণ্ড ফুটাৰ। হেডাৰ আৰু ফুটাৰ আমি কেনেকৈ এণ্টাৰ কৰিব পাৰি? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? কাৰেণ্ট নাই। ওকে, জলদি বাতাও হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ। ইনচাৰ্ট মেনু, ভিউ মেনু, ফৰমাট মেনু, টুলছ মেনু। হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? ওকে, okay, what is the correct answer? Option insert menu, very good. Option A is the correct answer, insert menu. Okay, who cannot vote in the election of president? ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত কোনো ভোট দিব নোৱাৰে। কোনজন ব্যক্তিয়ে ভোট দিব নোৱাৰে? ইলেক্টেড মেম্বাৰ্ছ অফ লোকসভা, ইলেক্টেড মেম্বাৰ্ছ অফ ৰাজ্যসভা, ইলেক্টেড মেম্বাৰ্ছ অফ লেজিছলেটিভ কাউন্সিল, ইলেক্টেড মেম্বাৰ্ছ অফ লেজিছলেটিভ এছেম্বলি। লোকসভাৰ নিৰ্বাচিত সদস্য, লোকসভাৰ ৰাজ্যসভাৰ নিৰ্বাচিত সদস্য, বিধান পৰিষদৰ সদস্য, বিধানসভাৰ সদস্য, কোনসকলে দিব নোৱাৰে? Okay, what is the correct answer? Who cannot vote? Okay, what is the key comment ahi ase man level level? Etia nu kot match pohai ase baru. Your match. Match. Okay, match. Okay, correct answer ki ahi ase yate? Elected members of legislative council hobo lage sir. Yat D kane ki ahi ase? Option C hobo correct answer. Okay, elected member of legislative council. So next. Okay, in which year was the Swaraj Party founded? Swaraj Party ketia pratishta kora hoisile? Swaraj Party এই কুৱেশ্যনটো বহুবাৰ কৰিছো আমি আৰু এক্সপেক্টেডো হয়। স্বৰাজ পাৰ্টি কেতিয়া গঠন হৈছিলে? 1923 নে কি? ডাইৰেক্টলি আনসাৰে আহি গৈছে 1923। ওকে, সো ভেৰি গুড। অপশ্যন কোনটো কাৰেক্ট আনসাৰ হ'ব? অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ, 1923, 1923 চনত কাৰেক্ট আনসাৰ। ওকে, কোন আছিলে, কোনে প্ৰতিষ্ঠা কৰিছিলে? চি আৰ দাস আৰু কোন আছিলে? মতিলাল নেহেৰু। ওকে, চলো। Okay, chalo next. George Washington was the first president of which country? George Washington কোনখন দেশৰ প্ৰথম ৰাষ্ট্ৰপতি আছিল? What is the correct answer? যুক্তৰাজ্য, কানাডা, আমেৰিকা যুক্তৰাষ্ট্ৰ, অষ্ট্ৰেলিয়া। Most important question, most expected question. এটো উঠায়। Okay, George Washington কোন দেশৰ প্ৰথম প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি আছিল? Sorry, what is the correct answer? United States of America, USA, right? আমেৰিকা যুক্তৰাষ্ট্ৰ, United States. C is the correct answer. আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰথম ৰাষ্ট্ৰপতি জৰ্জ ৱাশ্বিংটন। Next. What is the chemical symbol of gold? গোল্ডৰ ৰাসায়নিক প্ৰতীক কি হয়? AU, AG, PB, HG. What is the correct answer? AU, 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 AU. Okay, very good. AU আছিলে গোল্ড, এটো আছিলে ৰূপ, এটো আছিলে লিড, HG হৈছে মাৰ্কিউৰি। Okay, চলো নেক্সট। Who was the first finance minister of Assam? অসমৰ প্ৰথম বিত্তমন্ত্ৰী কোন আছিলে? গোপীনাথ বৰদলৈ, বিষ্ণুৰাম মেধি, বিমলা প্ৰসাদ চলিহা, তৰুণৰাম ফুকন। Who was the first finance minister? প্ৰথম বিত্তমন্ত্ৰী কোন আছিলে? জলদি বাতাও। Okay, yes. Okay, what is the correct answer? বিষ্ণুৰাম মেধি। Yes, option B is the correct answer. যিসকলে বি কৰিছে পাৰফেক্ট। বিষ্ণুৰাম মেধি আছিলে প্ৰথম ফাইনান্স মিনিষ্টাৰ। ওকে, আৰু সেকেন্ড CM। ওকে, দ্বিতীয় মুখ্যমন্ত্ৰী, প্ৰথম বিত্তমন্ত্ৰী, যাক আমি অসমৰ লৌহ পুৰুষ বুলি জানো, আইৰন মেন অফ আছাম। ইন হুইচ অফ দ্য গিভেন কাউন্ট্ৰিজ ডাজ দ্য ৰিভাৰ নাইল ফ্ল'? নাইল নদী কোনখন মহাদেশৰ মাজেৰে যায়? আফ্ৰিকা, এছিয়া, নৰ্থ আমেৰিকা, নান অফ দিছ। নীল নদী কোনখনৰ মাজেৰে পাৰ হৈ, কোনখন মহাদেশত আমি দেখা পাওঁ? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? ওকে, আফ্ৰিকা। Okay, what is the correct answer? Very good. Africa is the correct answer. Perfect.
Next. What is the origin of Narmada River? Narmada নদীৰ উৎপত্তিস্থল ক'ত? নাগপুৰ, বেতুল, অমৰকণ্টক, মাউণ্ট আবু। নৰ্মদা নদী ক'ৰ পৰা উৎপত্তিস্থল? জলদি কোৱা, ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব? নৰ্মদা নদীৰ উৎপত্তিস্থল, ভেৰি গুড, মাউণ্ট আবু। মাউণ্ট আবু কোনে কৰি আছে? অমৰকণ্টক ইজ দ্য কাৰেক্ট আনসাৰ। ওকে, অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ। অমৰকণ্টক, পাৰফেক্ট। চলো নেক্সট। অমৰকণ্টক ক'ত আছে? কোনখন ৰাজ্যত আছে কোৱা? বহুবাৰ কৰাইছো। Which among the following given oceans does El Nino occur? কোনখন মহাদেশত এল নিনো হয়? এল নিনো কেইদিনমান আগতে আমি দেখা পাইছিলোঁ লাষ্ট ইয়াৰত। এল নিনো। ইণ্ডিয়ান অ'চেন, ভাৰত মহাসাগৰ, প্ৰশান্ত মহাসাগৰ, আটলান্টিক মহাসাগৰ, আৰ্কটিক মহাসাগৰ, কোনখনত আমি এল নিনো দেখা পাওঁ? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? পেচিফিক, য়েছ, প্ৰশান্ত মহাসাগৰত এল নিনো দেখা পাওঁ আমি। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ, প্ৰশান্ত মহাসাগৰ। ওকে, চলো নেক্সট। Who is known by the subquirate or nickname ৰূপকোঁৱৰ in Assamese literature? অসমীয়া সাহিত্যত ৰূপকোঁৱৰ উপনামেৰে কাক জনা যায়? একেবাৰে ইজি কুৱেশ্যন। ৰূপকোঁৱৰ বুলি কাক জনা যায়? গুণাভিৰাম বৰুৱা, জ্যোতিপ্ৰসাদ আগৰৱালা, পাৰ্বতী কুমাৰ ডেকা, পবিত্ৰ কুমাৰ ডেকা, নৱকান্ত বৰুৱা। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? কাক জনা যায়? ৰূপকোঁৱৰ বুলি কাক জনা যায়? এইটো কাৰো ৰং নহ'ব, ৰাইট? অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ, পাৰফেক্ট। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। ওকে, ৰূপকোঁৱৰ উপাধি কোনে দিছিলে? মনত আছে নাই? ৰূপকোঁৱৰ উপাধিটো কোনে দিছিলে? জ্যোতিপ্ৰসাদ ইজ দ্য কাৰেক্ট আনসাৰ, ভেৰি গুড। চলো নেক্সট। ৰূপকোঁৱৰ দেখিবলৈ ধুনীয়া। ওকে, হু ইজ ন'ন এজ ফাদাৰ অফ জেনেটিক্স? জেনেটিক্সৰ পিতৃ বুলি কাক কোৱা হয়? চাৰ্লছ ডাৰউইন, লুইচ পেষ্টাৰ, গ্ৰেগৰ মেণ্ডেল, জেমছ ৱাটছন। ফাদাৰ অফ জেনেটিক্স গ্ৰেগৰ নে কোন আছিলে? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? জলদি बताओ, what is the correct answer? Father of genetics is the what is the correct answer? What Bihar dibo? Gregor Mendel. Yes, option C is the correct answer. Chalo next. 25 number question. Who was the first martyr of 1942 revolution in Assam? 1942 চনৰ বিপ্লৱত অসমৰ প্ৰথম শ্বহীদ কোন হৈছিলে? মণিৰাম দেৱান, কুশল কোঁৱৰ, কমলা মিৰি, কনকলতা বৰুৱা। 1942 চনৰ যিটো ভাৰত ত্যাগ আন্দোলনত অসমৰ প্ৰথমজন শ্বহীদ কোন আছিলে অসমৰ পৰা? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? জলদি बताओ। বি চি ডি আটাইকেইটা কমেণ্ট আহি গ'ল দেখোন। অ'কে, হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? 1942 কনকলতা বৰুৱা। অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ, ৰাইট? মনত ৰাখিব, কনকলতা বৰুৱা আৰু তেওঁৰ লগতে কোন আছিলে? মুকুন্দ কাকতি। ওকে, চলো নেক্সট। When did ফুলগুৰি আপৰাইজিং অকাৰ? ফুলগুৰি বিদ্ৰোহ কেতিয়া হৈছিলে? ইম্পৰ্টেণ্ট কুৱেশ্যন, মষ্ট এক্সপেক্টেড কুৱেশ্যন। ফুলগুৰি ধোৱা কেতিয়া হৈছিলে? ফুলগুৰি বিদ্ৰোহ। ফাৰ্ষ্ট পিজেণ্ট আপৰাইজিং ইন আছাম, অসমৰ প্ৰথম কৃষক বিদ্ৰোহ। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? বেছি স্পীডত গৈ আছো নেকি? 18 মিনিটত 26 নম্বৰ কুৱেশ্যন পালোগৈ। বেছি স্পীডত হৈছে যদি কৈ দিওঁ, অলপ শ্ল' ডাউন কৰি দিম। অ'কে, 1861, ভেৰি গুড। অপশ্যন এ ইজ দ্য পাৰফেক্ট আনসাৰ। সকলোৰ বাবে 1861 ইজ দ্য কাৰেক্ট আনসাৰ। ওকে, চলো নেক্সট। হুইচ স্পৰ্ট ইজ প্লেড এট ৱেম্বলডন? ৱেম্বলডনত কোনটো খেল খেলা হয়? বেডমিণ্টন, টেবল টেনিছ, টেনিছ, স্কোৱাছ। ৱেম্বলডন। আৰু এটা আছিলে ভেল'ড্ৰম। ভেল'ড্ৰমত কি হয়? চাইকেল, ৰাইট? ইয়াত সুধিছে ৱেম্বলডন। ৱেম্বলডনত কি আছিলে? টেবল টেনিছ নে টেনিছ নে লন টেনিছ? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? জলদি बताओ। So what is the correct answer? Tennis is the correct answer. Table tennis নহয়। Okay, tennis is the correct answer. Perfect, ধুনীয়া। Okay, এতিয়া আকৌ ইমান মানুহ ক'ৰ পৰা আহি গ'ল? 700 people now। আগতে 500 আছিলে, 200 মানুহ ক'ত আছিলে? টোপনি গৈছিলে নেকি? Who holds the record for the first most Olympic gold medal in history? Most Olympic gold medal পোৱা অভিলেখ কোনে দখল কৰিছে? ৰাইট? কাৰ্ল লুইছ, হুছেইন বল্ট, মাইকেল ফেলেপছ, সেৰেনা উইলিয়ামছ। Okay, most number of অলিম্পিক গোল্ড মেডেল কোনে পাইছে? What is the correct answer? Michael Phelps. Okay, option C is the correct answer. Very good. Okay, and then আমি কিহত most number of gold পাইছো? কোনটো খেলত
অলিম্পিকত মোষ্ট নাম্বাৰ অফ গ'ল্ড ইণ্ডিয়াই কোনটো পাইছে অলিম্পিকত ৰাইট কোনটো খেলত পাইছোঁ আমি মোষ্ট নাম্বাৰ অফ গ'ল্ড হকী খেলত ৰাইট মনত ৰাখিব হকী প্ৰথম আমি হকীতে পাইছিলোঁ মোষ্ট নাম্বাৰ অফ ক্ৰিকেট ৱৰ্ল্ড কাপ কোনে জিকিছে মোষ্ট নাম্বাৰ অফ ফুটবল ৱৰ্ল্ড কাপ কোনে জিকিছে এক্সপেক্টেড কুৱেশ্যন হয় অ'কে মোষ্ট নাম্বাৰ অফ ক্ৰিকেট ৱৰ্ল্ড কাপ কাৰ হয় কোৱা ক্ৰিকেট ওৱান ডে ইণ্টাৰনেশ্যনেল ODI মোষ্ট নাম্বাৰ অফ কাৰ আছে অষ্ট্ৰেলিয়া 6 বাৰ অ'কে ভেৰি গুড মোষ্ট নাম্বাৰ অফ ফুটবল ৱৰ্ল্ড কাপ কাৰ আছে অষ্ট্ৰেলিয়াৰ ক্ৰিকেট হায়েষ্ট অ'কে আৰু ফুটবল ব্ৰাজিল চলো হুইচ প্লেয়াৰ ইজ ন'ন এজ দ্য কিং অফ ফুটবল ফুটবলৰ ৰজা বুলি কাক কোৱা হয় ফুটবলৰ ৰজা বুলি কাক কোৱা হয় কিং অফ ফুটবল ডিয়েগো মাৰাডোনা ক্ৰিষ্টিয়ানো ৰনাল্ডো পেলে লিঅনেল মেছি কিং অফ ফুটবল বুলি কাক কোৱা হয় অ'কে ভেৰি গুড অ'কে অলপ সময় দিওঁ এনচাৰটো কৰা নেক্সট এণ্ড উইল গ' টু নেক্সট কুৱেশ্যন অ'কে ফুটবলৰ ৰজা বুলি কাক কোৱা হয় পেলে ইজ দ্য কাৰেক্ট এনচাৰ পাৰফেক্ট অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ ৰাইট চলো হুইচ অফ দ্য ফলোয়িং প্লেটফৰ্ম ইজ নাও ন'ন এজ এক্স তলৰ কোনটো প্লেটফৰ্মক এতিয়া এক্স বুলি জনা যায় ইয়াহু মেইল টুইটাৰ লিংকডিন কোনটোক বৰ্তমান এক্স বুলি চিনি পাওঁ আমি হুইচ অফ দ্য ফলোয়িং প্লেটফৰ্ম ইজ নাও ন'ন এজ এক্স হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ লাইক কৰা নাই বোলে সকলোৱে কোনোবাই কমেণ্ট কৰি আছে জলদি লাইক কৰি দিয়া সকলোৱে এবাৰ অ'কে চ' এনেধৰণৰ ধুনীয়া ধুনীয়া কুৱেশ্যন পাই থাকিবলৈ এক্স এতিয়া আমি কোনটোক চিনি পাওঁ টুইটাৰ হয় ভেৰি গুড অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ টুইটাৰ এক্স আগতে টুইটাৰ বুলি জনা গৈছিলে এতিয়া এক্স বুলি জনা যায় অ'কে ত' নেক্সট ইলন মাস্কৰ হৈ গ'ল এইটো ইলন মাস্কে খৰিদ লিয়া পুৰা পেচা হতো এছা আন্ধা পেচা হুইচ অফ দ্য ফলোয়িং ষ্ট্ৰেইটছ কানেক্ট দ্য মেডিটেৰেনিয়ান চি উইথ আটলাণ্টিক অ'চেন ভূমধ্য সাগৰ আৰু আটলাণ্টিক মহাসাগৰক কোনটোৱে সংযোগ কৰে হৰমুজ জিব্ৰাল্টাৰ ষ্ট্ৰেইট বছফৰাছ ষ্ট্ৰেইট ডভাৰ ষ্ট্ৰেইট কোনটোৱে সংযোগ কৰে অ'কে জিব্ৰাল্টাৰ what is the which one is the correct answer option B আহি আছে সকলো পৰা ভেৰি গুড ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰ পাৰফেক্ট জিব্ৰাল্টাৰ প্ৰণালী ভূমধ্য সাগৰ আৰু আটলাণ্টিক মহাসাগৰক সংযোগ কৰে অ'কে আৰু এটা কুৱেশ্যন বনাই প্ৰায় দেখা পাওঁ আমি ভূমধ্য সাগৰ আৰু লোহিত সাগৰ ৰেড চি কোনটোৱে সংযোগ কৰে এইটো কুৱেশ্যন বহুবাৰ সুধিছে মেডিটেৰেনিয়ান ভূমধ্য আৰু ৰঙা ৰাইট লোহিত সাগৰ যিটো আমি কওঁ ৰেড চি वेज वेरी गुड ओके ये मेरा एक्सप्लेन करने का हैबिट नहीं जाएगा सैम्पल पेपर तो एक्सप्लेनेशन लगी आसो हाईएस्ट पॉइंट इन द आरावली रेंज आरावली परिसৰৰ সৰ্বোচ্চ বিন্দু কোনটো হয় ओके व्हाट इज द करेक्ट आंसर অলপ টাইম দিয়ক ओके অলপ টাইম দি আছো টাইমাৰ লগাই দিও নেকি এইটো যোৱাকালি এবাৰ কৈছিলো যদি মনত আছে আটাইতকৈ পুৰণি পৰ্বত শৃংখল আৰাৱলী আৰু ইয়াৰ আটাইতকৈ হাইয়েষ্ট পিকটো কি হ'ব হাইয়েষ্ট পিকটো হৈছে গুৰু শিখৰ ওকে কি হৈছে বাফাৰিং হৈ আছে নেকি অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ গুৰু শিখৰ ওকে নেক্সট দ্য প্লেচ সাবৰিমালা ইজ সিচুৱেটেড ইন হুইচ অফ দ্য ফলোয়িং ষ্টেট সাবৰিমালা ক'ত অৱস্থিত সবৰিমালা অন্ধ্ৰপ্ৰদেশ তামিলনাডু কেৰালা কৰ্ণাটক সাবৰিমালা व्हाट इज द करेक्ट आंसर स्पीड होइसे अच्छा चलो ओके कोई नहीं थोड़ा स्लो डाउन कर लेते हैं व्हाट इज द करेक्ट आंसर सबरीमाला टेम्पल कत আছে आंसर करो সকলো এবাৰ ओके केरला केरला वेरी गुड ओके सो ऑप्शन सी इज द करेक्ट आंसर केरला त्रिवनंतपुरम राइट कैपिटल ओके नेक्स्ट when was the historic Assam Accord signed অসম চুক্তি কেতিয়া স্বাক্ষৰ হৈছিল আসাম একৰ্ড কেতিয়া সাইন কৰা হৈছিল কোৱেশ্চন কৰা আনসাৰ কাৰেক্ট আনসাৰ কি হ'ব আসাম একৰ্ড was signed in 1985 15 আগষ্ট 1985 অপশন ডি পারফেক্ট ওকে চলো क्वेश्चन नंबर 34 হৈ গল 35
Who was the first woman to receive Gyanpith Award? Gyanpith বঁটা লাভ কৰা প্ৰথম মহিলা কোন আছিলে? So what is the correct answer? চাই লোৱা অপশ্যন কেইটা কি কি আছে মাইত্ৰী দেৱী সুচেতা কৃপালানী আশাপূৰ্ণা দেৱী আৰু লেইলা ছেঠ what is the correct answer জ্ঞানপীঠ লাভ কৰা প্ৰথম গৰাকী ভাৰতীয় মহিলা কোন আছিল আশাপূৰ্ণা দেৱী ৰাইট ভেৰি গুড অপশ্যন গো ইজ দ্য কাৰেক্ট আনসাৰ আশাপূৰ্ণা দেৱী আৰু প্ৰথম গৰাকী অসমীয়া মহিলা কোন আছিল তেতিয়া কাৰেক্ট আনসাৰ কি হ'ব মামুনি বাইদেউ ওকে চলো নেক্সট between which two towns the নৰনাৰায়ণ সেতু situated কোন দুখন চহৰৰ মাজত নৰনাৰায়ণ সেতু অৱস্থিত so what is the correct answer option c কি আছে যোগীগোপা আৰু পঞ্চৰত্ন ওকে তেজপুৰ কলিয়াবৰ নগাঁও যোৰহাট ডিব্ৰুগড় ধেমাজি ওকে ভেৰি গুড অপশ্যন সি হ'ব কাৰেক্ট আনসাৰ যোগীগোপা আৰু পঞ্চৰত্ন ওকে চলো নেক্সট which of the following was the first artificial satellite of India নিম্নলিখিত কোনটো ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহ আছিল এটো কৰায়া হোৱা কোৱেশ্চন হয় ফাৰ্ষ্ট আৰ্টিফিচিয়েল স্যাটেলাইট কোনটো আছিল 19 এপ্ৰিল 1975 সেই দিনা গৈছিল এইখন মহাকাশত নাম কি আছিল আৰ্যভট্ট ভেৰি গুড ওকে সো অপশ্যন সি এগেইন who was the first Ahom ruler to officially embrace Hinduism আনুষ্ঠানিকভাৱে হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজা কোন আছিল প্ৰমত্ত সিংহ জয়দত্ত সিংহ প্ৰতাপ সিংহ জয়ধ্বজ সিংহ ইম্পৰ্টেন্ট কোৱেশ্চন what is the correct answer জলদি বাতাও ইয়াৰ আনসাৰ কি আহিব সকলোৰ পৰা 50 নম্বৰ কোৱেশ্চন পাই গলো নেকি নহয় আছে আৰু অলপ বাকি ওকে সোনকালে সকলোৱে এবাৰ লাইক কৰিব তেনেহলে এনাৰ্জি আহিব তেতিয়া নেক্সট কোৱেশ্চন লৈ আমি ধুনীয়াকৈ আগুৱাই যাব পাৰিম ওকে জয়ধ্বজ সিংহ ভেৰি গুড তো ইয়াতো ডাইৰেক্টলি তেওঁৰ আহোম নামটো সৰি হিন্দু নামটো দিছে তেওঁৰ আহোম নাম কি হয় ৰাইট আহোম নামও দিব পাৰে তো আহোম নামটো কি হয় চলো নেক্সট কোৱেশ্চন Who was the first বৰবৰুৱা of the Ahom kingdom আহোম ৰাজ্যৰ প্ৰথম বৰবৰুৱা কোন আছিল ফাৰ্ষ্ট বৰবৰুৱা প্ৰথম বৰবৰুৱা কোন আছিল জলদি बताओ প্ৰথম বৰবৰুৱা একেবাৰে ইজি কোৱেশ্চন প্ৰথম বৰবৰুৱা কোন আছিল আলোক সোলা কৃষ্ণ খণ্ডিকৈ মুমাই তামুলী ৰূপচান বৰবৰুৱা অপশ্যন সি সকলোৰ পৰা কাৰেক্ট আনসাৰ পাইছো আমি মুমাই তামুলী বৰবৰুৱা ভেৰি গুড অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ ধুনিয়া what is the capital of Andaman and Nicobar Islands আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ ৰাজধানী কোনটো হয় শ্ৰী বিজয়পুৰম পোৰ্ট ব্লেয়াৰ কাবাৰ্টি দামান বৰ্তমান কোনটো হয় আন্দামান আৰু নিকোবৰৰ বি আৰু সি দুয়োটা আনসাৰ আহি আছে বৰ্তমান কি নাম ৰখা হৈছে ইয়াৰ শ্ৰী বিজয়পুৰম ৰাইট নতুন নাম option A is the correct answer okay next which was the only city of Indus without fortification দুর্গ অবিহনে কোনটো দুর্গ নাছিলে এটো কৰাইছো কালিবাঙ্গান মহেঞ্জোদাৰো হাৰাপ্পা চানুদাৰো কোনটো আছিল দুর্গ নাছিলে কোনটো without fortification what is the correct answer চানুদাৰো right option D is the correct answer without fortification what has been the new name of old parliament house পুৰণি ভাৰতৰ পুৰণি সংসদ ভৱন নতুন নাম কি ৰাইট সংসদ ভৱনৰ নতুন নাম কি ৰখা হৈছে সংবিধান সদন অমৃত সদন ভাৰত সদন ডেমক্ৰেটিক হাউস কি নাম ৰখা হৈছে ওকে অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ আহি আছে সকলো পৰা ওকে দেন সংবিধান সদন ভেৰি গুড নতুন যেটো আমাৰ পাৰ্লিয়ামেন্ট হাউস আছে ইয়াৰ নাম ওকে নেক্সট What has been the name of Neil Island of Andaman Nicobar? Andaman Nicobaৰৰ নীল দ্বীপৰ নাম কি লৈ পৰিৱৰ্তন কৰা হৈছে? শহীদ দ্বীপ, হোৱাইট দ্বীপ, ভগত দ্বীপ, দ্বীপ। নীল দ্বীপৰ নাম কি কৰা হৈছে? চেঞ্জ কৰা হৈছে। শহীদ দ্বীপ নে কি ৰখা হৈছে? বৰ্তমান। Option A is the correct answer, শহীদ দ্বীপ। Okay. So next. Which article provides the freedom of speech? Freedom of speech কোনটো আৰ্টিকেলত মেনশন আছে? 19, 14, 17, 18। freedom of speech 14 নে 19 14 আৰু 19 দুইটা आंसर আহি আছে 17 आंसर দেখিব পাইছো আৰে কি कर रहे हो 19 is the correct answer right এটো কি আছিল ইকুয়ালিটি বিফোর ল আইনৰ আগত সমান এবলিশন অফ আনটাচেবিলিটি আছে 17 নম্বৰ
অস্পৃশ্যতা by what name the landing site of Chandrayaan 3 on the moon be known Chandrayaan 3 যেটো আমাৰ অৱতৰণ স্থান আছিল নাম কি আছিল ইয়াৰ নাম কি ৰখা হৈছে বিক্ৰম শক্তি পয়েন্ট প্ৰজ্ঞান শক্তি বিন্দু চন্দ্ৰযান 3 পয়েন্ট শিৱ শক্তি বিন্দু নাম কি ৰখা হৈছে ইয়াত right চন্দ্ৰযান 3 very good option D is the correct answer শিৱ শক্তি পয়েন্ট right in which year Purna Swaraj resolution has been repeat কি হৈ আছে question বোৰ okay what is the correct answer এটো কৰাইছো বহুবাৰ same question repeat হৈ আছে 1929 option C is the correct answer okay Rani Jhansi regiment was founded by Rani Jhansi regiment কোনে প্ৰতিষ্ঠা কৰিছিল Bhagat Singh Kushal Kumar Subhash Chandra Bose Jawaharlal Nehru what is the correct answer option C is the correct answer very good perfect chalo next which Ahom king dug the Jaisagar tank in the memory of his mother কাৰ কোনজন আহোম ৰজাই জয়সাগৰ পুখুৰী নিৰ্মাণ কৰাইছিল তেওঁৰ মাতৃৰ স্মৃতিত সুখৰাংফা সুতানফা সুপাতফা সুসেংফা কোন আছিল ইয়াত আহোম নামটো দি ৰাখিছে হয় নাই তো সেই ব্যক্তিজনৰ আহোম নাম কি আছিল সেইটো মনত ৰাখিব লাগিব তেতিয়া আমি আনসাৰ কৰিব পাৰিম কোন আছিল ৰুদ্ৰসিংহৰ আহোম নাম কি আছিল হেতুৱে কাৰেক্ট আনসাৰ হ'ব কোৱা option A is the correct answer Sukrangfa right ৰুদ্ৰসিংহৰ আহোম নাম Sukrangfa option A is the correct answer which Assamese man joined the famous Dandi March Dandi Marchত কোনে অংশগ্ৰহণ কৰিছিল লীলাধৰ বৰুৱা চন্দ্ৰধৰ বৰুৱা হেম বৰুৱা নটা none of this Dandi Marchত কোন গৈছিল লীলা নে চন্দ্ৰ very good এটো সকলোৰে ইজি হ'ব আৰু option A is the correct answer লীলাধৰ বৰুৱা 50 What is the length of ropeway recently inaugurated over the Brahmaputra? Brahmaputra নদীৰ ওপৰত যেটো ropeway আছে নৰ্থ গুৱাহাটীক যেটো সংযোগ কৰে ইয়াৰ দৈৰ্ঘ্য কিমান 1.8 কিলোমিটাৰ 2.4 কিলোমিটাৰ 1.2 কিলোমিটাৰ 2.8 কিলোমিটাৰ What is the correct answer 2.4 কিলোমিটাৰ 1.8 Okay what is the correct answer জলদি बताओ Okay আৰু বাকি চ্যাপ্টাৰ কিটা ৰিভিজন হৈ আছে না নাই 1.8 কিলোমিটাৰ বহুবাৰ কৰাইছো অপচন A is the correct answer okay চলো নেক্সট okay 50 পাই গলো নেকি okay let's take a break আৰু 50 টা নেক্সট স্পিড আপ বাকি ৰিভিজন চলি আছে না যেমান কিটা আজি কিমান নম্বৰ ক্লাস 19 দিন মাৰাথনৰ ডে 17 সাগে আজি 17 নম্বৰ ক্লাস এন্ড আৰু দুটা ক্লাস আহিব মাৰাথন 18 and 19 okay break time চাহ পানী খাই লোৱা চাহ পানী খাব মন আছে কেটা বাজিছে 10:46 বাকি ADRE 3.0 course এপত আহি গৈছে classes will start from April or last week পৰা start হৈ যাব classes তো যে এই কেইদিন সময় আছে এনৰোল কৰি ৰাখি দিব পাৰে আৰু ইয়াৰ ভ্যালিডিটি লৈ চিন্তা কৰিব নালাগে ভ্যালিডিটি টিল দ্য এক্সামিনেশন যেতিয়া এক্সাম হ'ব কিমানলৈকে এক্সটেন্ড এতিয়ালৈকে 1.5 বছৰৰ সাগে দিয়াই আছে ভ্যালিডিটি এক্সাম লৈকে এক্সটেন্ড কৰি দিয়া হ'ব এক্সাম যদি 1.5 বছৰ ভিতৰটো এক্সাম হৈয়ে যাব ওকে अवेलेबल इन एप তাৰ পৰা পেমেন্ট কৰি লৈ এনৰোল কৰি ৰাখি দিব পাৰে only 799 okay চলো ৰেডি নেক্সট গোপাল কি এৰিয়াৰি ক্লাস হ'ব নেকি হ'ব আপুনি সপনি কৰি আছে নেকি यस আপুনি গো বেক বাংলাদেশী গো এবোৰ কথাত মন নিদিবা ক্লাছত মন দিয়া ओके पढ़ाई पे ध्यान दो चलो नेक्स्ट स्टार्ट करो ना कि गुआ ने आरो অলপ টাইম লাগে দে ম্যাথছ আহিলে আধা দি পলায়ন কৰিব চাকৰি বলে বিয়া পাতি ओके ডিএমই ম্যাৰাথন লাগে চলো स्टार्ट करो देन नेक्स्ट मैथ्सर আগত আৰু অলপ ব্ৰেক লৈ লম তেতিয়া আমি according to Huyen Sang the circumference of কামৰূপৰ পৰিধি কিমান Huyen Sangৰ মতে Huyen Sang কি কৈছিল কামৰূপৰ পৰিধি কিমান হয় 1200 মাইল 1500 মাইল 1700 মাইল 1800 মাইল what is the correct answer 1700 very good option C is the correct answer 1700 miles okay চলো next
who along with the Maniram Dewan was hanged on 26 February 1858 1858 চনৰ 26 ফেব্ৰুৱাৰীত মনিৰাম দেৱানৰ সৈতে আৰু কোনজন ব্যক্তিক ফাঁচি দিয়া হৈছিল পিয়লি ফুকন পিয়লি বৰুৱা কুশল কোঁৱৰ বদন বৰফুকন কাক দিয়া হৈছিল মনিৰাম দেৱানৰ লগত আৰু কোনজন ব্যক্তিক ফাঁচি দিয়া হৈছিল সেই ব্যক্তিজনৰ নাম কি হয় পিয়লি টু কাৰেক্ট না এটা পিয়লি ফুকন আছিল নে পিয়লি বৰুৱা আছিল হেতু কোৱা মোক ওকে পিয়লি বৰুৱা ভেৰি গুড অপশন বি যিসকলে কৰিছে পাৰফেক্ট পিয়লি বৰুৱা আৰু মনিৰাম দেৱান 1858 চনত তেওঁলোকক ফাঁচি দিয়া হৈছিল যোৰহাট জেল হোৱাট ইজ দ্য ভেলিডিটি অফ জিআই টেগৰ বৈধতা কিমান লৈকে থাকিব পাৰে 10 ইয়াৰ্স কৈ দিলো বেছি স্পিডত ওকে একো নহয় চলো নেক্সট which vitamin is produced in human body when exposed to sunlight এটো আজিয়ে কৰাইছো সূৰ্যৰ স্পৰ্শলৈ আহিলে মানৱ শৰীৰত কোনটো ভিটামিন উৎপন্ন হয় what is the correct answer vitamin a vitamin b vitamin c নে vitamin d কোনটো ভিটামিন উৎপন্ন হয় মানৱ শৰীৰত vitamin d right option d is the correct answer d তে আছে vitamin d option d right ইয়াৰ ফলত যদি অভাৱ হৈ যায় কি ৰিকেটছ ৰোগে দেখা দিয়ে ৰিকেটছ ৰোগ কি হয় হাড় bones weak হৈ যায় which place of Assam is known as পঞ্চতীৰ্থ অসমৰ কোনখন ঠাইক পঞ্চতীৰ্থ বুলি জনা যায় what is the correct answer নগাঁও বৰপেটা মাজুলী হাজো পঞ্চতীৰ্থ কোনটোক জনা যায় অসমৰ পঞ্চতীৰ্থ important question হাজো very good and D is the correct answer next who established the kirtan ghar at বৰপেটাত কীৰ্তন ঘৰ কোনে স্থাপন কৰিছিল নৰহৰি বুঢ়া আটা মথুৰা দাস আটা অনিৰুদ্ধ দেৱ হৰি কোনে কীৰ্তন ঘৰ বৰপেটাত বনাইছিল ওকে সো ইয়াতো অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ মথুৰা দাস আটা ৰাইট তেওঁৰ নাম থাকিব পাৰে অথবা আৰু এজন ব্যক্তিৰ নাম দিব পাৰে সেই ব্যক্তিজন কোন ৰাইট মাধৱ দেৱ ওকে তো অপশন চাই লব কি দিছে নেক্সট which Assamese poet translated Balmiki Ramayana into Assamese words as সপ্তকাণ্ড ৰামায়ণ কোনজন অসমীয়া কবিয়ে বাল্মীকি ৰামায়ণৰ সপ্তকাণ্ড ৰামায়ণ বুলি অসমীয়ালৈ অনুবাদ কৰিছিল কবিৰত্ন সৰস্বতী মাধৱ কণ্ডলী অনন্ত কণ্ডলী শংকৰদেৱ কোনে সপ্তকাণ্ড ৰামায়ণ কোনে অসমীয়ালৈ অনুবাদ কৰিছিল কাৰ আছিল এইখন কবিৰত্ন সৰস্বতী মাধৱ কণ্ডলী অনন্ত কণ্ডলী শংকৰদেৱ কাৰ হয় এইখন সপ্তকাণ্ড ৰামায়ণ মাধৱ কণ্ডলী ভেৰি গুড অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ মাধৱ কণ্ডলী ওকে so next which of the following is a right bank tributary of the river ব্ৰহ্মপুত্ৰ তলৰ কোনটো ব্ৰহ্মপুত্ৰ নদীৰ সোঁপাৰৰ উপনদী হয় ৰাইট বেংক ট্ৰিবিউটাৰী তো লোহিত বেকি কলং ধনখিৰি right bank tributary what is the correct answer okay এতিয়া এটুটো ধনখিৰিৰ এটুটো সাউথ নে নর্থ দুটা আছে কেনেকৈ আনসার কৰিবা এতিয়া ওকে বেকিও আছে তো এটো কৰিব লাগিব অপশন বি ইজ দ্য কারেক্ট আনসার বেকি এটো ধনখিৰি নর্থটো আছে ধনখিৰি সাউথটো আছে ওকে তো বি ইয়াৰ পৰা কৰিব লাগিব ধনখিৰিটো actually option gate perfect हुआ ना next Poppy Hazarika is associated with which sports অসমৰ পপি হাজৰিকা তো কোনটো খেলৰ সৈতে সম্পৰ্ক weight lifter ভাৰ উত্তোলন short put hockey badminton পপি হাজৰিকা बताओ জিয়া ধনখিৰি কোনটো খেলৰ লগত জড়িত পপি হাজৰিকা okay short put no hai option A is the correct answer weight lifting okay weight lifter hai option A is the correct answer which is the second largest peninsular river of India bharator ditiyo bihotom upodipio nodi kunkhon peninsular second largest kuntu hai Kaveri Ganga Indus Krishna what is the correct answer second largest kuntu hai eto koi dia okay what is the correct answer
Largest Ganga, second largest Krishna. Okay, so second largest Odisha, second largest is Krishna. Okay, chalo next. Mathsৰ কাৰণে পেন পেপাৰ লৈ আহি যোৱা সোনকালে সকলো জলদি बताओ এতে পলায়ন কৰিব আধা আধি ভাগিব এতে ওকে নেক্সট 20 কুৱেশ্যন অন ম্যাথছ গুড নাইট স্যার বলে আরে ভাগ কাহে ৰহে হো ম্যাথছৰ পৰা ভাগিলে কেনেকৈ হ'ব কেনেকৈ ফাইনাল সিলেকশন লবা তেন্তে কেৱল জিকে কৰি ফাইনাল সিলেকশন হৈ যাব নেকি কাহে কেৱল জিকে কৰি ফাইনাল সিলেকশন হৈ যাব নে নহব যদি 15টা কুৱেশ্যন আহি যায় তেনেহলে 15 নম্বৰ পিছত ৰাইট ৰেডি সকলো পেন পেপাৰ লৈ ইয়েস অর নো ইন দ্য কমেন্ট সেকশন তাৰ পিছত স্টাৰ্ট কৰি আছো ওকে সময় দিম দিয়া 1 মিনিট বেকে সময় দিম প্ৰতিটো কুৱেশ্যনত ওকে মই পলা হ'বলে গুছি যাম এতিয়া আরে ইমান ইজি আছে ওকে ফেস ইয়োর ফিয়ার ওকে নিজৰ যেটো ভয় আছে ইয়াক ফেস কৰিবলৈ শিকা নহলে এটো ভয়টো ভয়ে থাকি যাব ওকে সো ফার্স্ট কোয়েশ্চন ট্রাই কৰা क्या হৈ আছে right okay if 75% of a number is 90 what is the 120% of the number এটা সংখ্যাৰ 75% যদি 90 হয় সংখ্যাটোৰ 120% কিমান হ'ব okay what is the correct answer so excuse দিবলৈ হলে 100টা excuse আমি বনাব পাৰি হয় নাই যদি কৰাৰ ৰিজন আছে মানে সলভ কৰাৰ বা কোনো এটা বস্তু আমি যদি লব বিচাৰো তাৰ কাৰণে এটাই ৰিজন এনাফ ওকে এক্সকিউজৰ বাবে 100টা ৰিজন হ'ব পাৰে কিন্তু সেই বস্তুটো কৰি দেখাবৰ বাবে এটা ৰিজনেই যথেষ্ট সেই ৰিজনটো তোমাৰ আছে নে নাই যদি নাই আৰু তেনেহলে 100টা এক্সকিউজ আহি যাব যদি আছে তেনেহলে 100টা এক্সকিউজৰ বিপৰীতে এটা আমাৰ যেটো কাৰণ কৰিব লাগে হেতু এনাফ 144 আহি আছে ওকে 1 মিনিট বাৰু হোৱা নাই অলপ ৰখি দিছো okay 40-50 people তো already skip মাৰি দিছে মোটিভেশন দিও লাভ নাই বলে মোটিভেশন দিও আমাক ম্যাথছ কৰাব নোৱাৰিব আপোন okay 75% যদি 90 হয় 120% ওলাব লাগে তো ইয়াত কি ডাঙৰ কথা আছে 90 75 তলত 120% এটো হৈ গল ওলাই দিয়া কটাকটি কৰি দিয়া ওকে 15 ৰে কাটি দিয়া 6 15 90 5 15 75 এটো হৈ গল 5 4 5 2 বাৰত 10 5 4 গুণ 20 6 পূৰণ 24 ইমানখিনি কৰিব লগা আছিল 24 6 4 গুণ 24 so 144 option B is the correct answer okay just ইমানখিনি সলভ কৰিব লগা আছিল আৰু একো নাই okay A shopkeeper increases the price of an item by 30% and offers a discount of 10%. Okay, what is the effective percentage change? প্ৰথমত 30% বৃদ্ধি কৰি দিছে আৰু তাৰ পিছত 10% ৰেহাই কৰি দিছে তেনেহলে পার্সেন্টেজ শতাংশ চেঞ্জ কিমান হৈছে ইহৰে কাটিং কটা দিৰে নে কোঠাৰ জিটিৰো মন যায় আৰু এজন দোকানীয়ে 30% বৃদ্ধি কৰি আৰু 10% ৰেহাই দি দিছে ইয়াত সাকসেসিভত লগাই দি দিয়া ওকে সাকসেসিভত আনসাৰ আহি যাব $17 ওকে সো ধুনিয়া এতিয়া কেনেকৈ পাৰিছা দেখাচোন 30 সেকেন্ডত আনসাৰ আহি আছে নে কপি পেষ্টত আহি আছে মইতো দেখা নাই কমেন্ট চাই আনসাৰ নিদিবা দেই নিজক ঠগি লাভ নাই বেলেগৰ আগত এনসাৰ দিয়াটো মানে কি বুজাইছে ইয়াতে নিজকে ঠগা হৈ যাব যদি নিজে কৰি এনসাৰ নিদিয়ে ওকে সো 30% বৃদ্ধি পাইছে আৰু 10% কমাই দিছে ৰাইট এটোৱে 30 নে 10 yes তো বহাই দিয়া 30 প্লাস ওকে লিখিয়ে দি দিও x plus y plus x into y upon 100 এটোহে সলভ কৰিব লাগে যেটো কমিছে তাৰ আগত মাইনাস বহাই দিয়া এটো x ধৰি লোৱা এটো y ধৰি লোৱা হৈ গল
okay, trees plus minus 10 plus trees into minus 10 by 100. Okay, so এইটো 30 পৰা 10 ডাইৰেক্টলি মাইনাস হৈ গ'ল 20 টো এনে আহি আছে okay আৰু ইয়াতে 10 বাৰত এইটো ক্যান্সেল হৈ গ'ল এটা শূন্য লগত এটা শূন্য ক্যান্সেল সো প্লাস মাইনাসে মাইনাস 3 20 ৰ পৰা 3 মাইনাস কৰিলে 17% very good co is the correct answer 17%. okay চলো next easy আছিলে এইটোতো কৰাইছো না ধৰণৰ বহুবাৰ কৰাইছো কোনো এটা সামগ্ৰীৰ মূল্য 10% হ্ৰাস কৰা হয় the price of a commodity reduced by 10% by what percentage should the consumption increase to keep the total expenditure constant সামগ্ৰী এটাৰ মূল্য 10% হ্ৰাস কৰা হয় মুঠ ব্যয় স্থিৰ ৰাখিবলৈ কিমান শতাংশ বৃদ্ধি হোৱা উচিত okay what is the correct answer কোৱা চকু কি হৈছে আজি যাব নেকি চকু okay jaldi batao what is the correct answer 11.11% okay so 1 মিনিট হোৱা নাই আৰু অলপ ৰাখি দিছো so কিমান শতাংশ কমি গৈছে 10/90 into 100% very good 1 মিনিট হৈ গ'ল okay so এইটো কেনেকৈ শিকাইছিল মনত আছে নাই কিমান পাৰ্সেন্ট 10% 10% right so কিমান কমিছে হেতু কমাই দিয়া 1 ৰ পৰা 10 মাইনাস into 100% so 10 ৰ পৰা 10 বিয়োগ কৰি দিলে 90 into 100% 0 0 cancel এটা 1ক 9 ৰে হৰণ কৰিলে কিমান পাবা 1ক 9 ৰে হৰণ কৰি দিয়া এটো आंसर right so 11.911 11.11% very good 100 গায়ব হৈ গ'ল চলো নেক্সট এটা সো কম্পিটিশন ইমান এটা হার্ড নাই যি সকলে সিনসিয়ার কে মানে ক্লাসত থাকিব বা বস্তুবোৰ শিকিব আৰামসে চাকৰি লৈ যাব আৰু পিছত এই সকলে লব নোৱাৰিব পিছত কব দিনি ৰাতি পঢ়িছিল দিনি ৰাতি এটা টপিক পঢ়িলে নহব দিনি ৰাতি কেৱল এটা টপিকে ইয়াতে জিকে কৰি আছে আৰু হেতু চেনেলতো জিকে কৰি আছে আৰু এটা চেনেলত জিকে কৰি আছে জিকেৰ বাবে আৰু এটা চেনেল বিচাৰি আছে নাই হ'ব কেৱল জিকে কৰিলে নহব নহয় প্ৰতিটো চ্যাপ্টাৰত মোটামুটিকে কমান্ড ৰাখিব লাগিব The ratio of the ages of A and B is 5-7. After 6 years, the ratio will be 3:4. What is A's current age? A আৰু Bৰ বয়সৰ অনুপাত 5:7 6 বছৰ পিছত সিহঁতৰ অনুপাত হ'ব 3:4 তেনে হলে এৰ বৰ্তমান বয়স কিমান এৰ খুদিছে হয় এৰ খুদিছে এক মিনিট টাইম আপ okay so বৰ্তমান অনুপাত কিমান বয়সৰ 5:7 ন 5:5:7 আৰু 6 বছৰ পিছত সিহঁতৰ অনুপাত কিমান 3:4 3:4 so এতিয়া ডিফাৰেন্স সেম আছে জানো 5 আৰু 7 ৰ ডিফাৰেন্স 2 ৰাইট 3 আৰু 4 ৰ ডিফাৰেন্স পাৰ্থক্য হৈছে 1 ডিফাৰেন্স সেম নাই সেম কেনেকৈ কৰিম ইয়াৰ পাৰ্থক্য লৈ ইয়াৰ পূৰণ কৰি দিয়া 2 7 ৰ পাছৰ পাৰ্থক্য 2 ক পূৰণ কৰি দিয়া ইয়াক 3 আৰু 4 ৰ পাৰ্থক্য 1 হয় একেৰে পূৰণ কৰা নকৰা একো চেঞ্জ নহয় ওকে সো 2 এৰে পূৰণ কৰিলে কিমান হৈ যায় 2 3 6 2 4 8 আৰু ইয়াত একেৰে পূৰণ কৰিলে 1 5 1 7 তো কিমান হৈ আছে এতিয়া পাৰ্থক্য 1 ইউনিট ৰাইট প্ৰতিটোৰ পাৰ্থক্য কিমান কে আছে 1 কে আছে আৰু ইফালে আছে আমাৰ 6 বছৰ তাৰ মানে আমি ক'ব পাৰো 1 ইউনিটৰ মান 6 ইয়ার্স ওকে আমাক কাৰ বয়স লাগে আফটাৰ 6 ইয়ার্স the ratio of what is A's current age এটো এতিয়া আমি বৰ্তমান এটো কনসিডাৰ কৰিম ৰাইট A এটো B so এর 5 ইউনিট হয় so 5 6 গুণ 30 is the correct answer option C is the correct answer okay चलो नेक्स्ट 42 আহিছে कैसे 42 आ गया ए खुदिसे ने बी खुदिसे
এ সুধিছে সো এ সুধিলেতো 5 আছিলে এ ৰেশিও বি 5 7 7 ওলালে তোমাৰ 48 আহি যাব ৰাইট বি ওলালে 42 আহি যাব এৰ সুধিছে এৰ সুধিলে 30 আহিব 5 6 29 ওকে 42 টো অপচনতে নাই okay the weight of two persons is in the ratio 3:4 okay the first person weighs 24 kg less than the second find the weights দুজন ব্যক্তিৰ ওজন 3:4 আছে যদি প্ৰথমজন দ্বিতীয়জনতকৈ 24 কিলোগ্ৰাম কম হয় তেওঁলোকৰ ওজন বিচাৰি উলিয়াওক what is the correct answer 200 পলায়ন কৰিলে ম্যাথছ পানি পানি কৰি দিম এক্স্যাক্টলি ইমান কি একো নাই ম্যাথছত ৰাইট এটা যদি ডাইৰেক্ট ইয়াতে ম্যাথছ শিকিব আহিছে তেন্তেটো নহব ৰাইট সদায় অলপ অলপকৈ শিকিব লাগিব তেতিয়াকে এনসাৰৰ প্ৰেক্টিস সেশনটো কৰিব পাৰিব এটা যদি কোনোবা ডাইৰেক্ট ভাবিছে যে স্যাম্পল পেপাৰৰ পৰা ম্যাথছ শিকি গৈ এক্সামত কৰিম बहुत ही ज्यादा भ्रम में जी रहे हो आप ओके सैम्पल पेपर किहर भाবে হয় প্র্যাকটিসৰ ভাবে হয় 72.9 72 and 96 ওকে চলো নেক্সট দেন ট্রাই কৰা কি কৈছে দুজনৰ বৰ্তমান হিয়তৰ অনুপাত দি ৰাখিছে 3 আৰু 4 ৰাইট and the first person weighs 24 kg less than the second এতিয়া এটো ধৰিলো প্ৰথম ব্যক্তি এ ধৰিলো এ আৰু বি ওকে সো কি কৈছে এ নামৰ ব্যক্তিজন বিতকৈ 24 কেজি কম ইয়াতে লিখা আছে নহয় 24 কেজি কম হয় তাৰ ওজন তেনহলে ইয়াৰ পাৰ্থক্য চাই লোৱা 4 আৰু 3 ৰ পাৰ্থক্য কিমান 1 তাৰ মানে এই 1 ইউনিটটোৱে 1 ইউনিটটোৱে কি হল তোমাৰ 24 কেজিৰ সমান হ'ব এটোৱে পাৰ্থক্য দি আছে ন পাৰ্থক্য 24 কেজি হয় কিলোগ্ৰামত ইয়াত চালো আমি 1 ইউনিটৰ হয় এতে কাক বিচাৰিছে what is find the weights so air কিমান হ'ব air 3 আছিল 3 পূৰণ 24 air বয়স 4 4 পূৰণ 24 বীৰ বয়স এটো হৈ গল 3 24 এ 72 আৰু 72 and 96 right so এটো হৈ গল 72 and 96 ধুনিয়া perfect okay এক্সক লগত কৰি ৰাখো এটা শিকি লৈছা যদি শিকি লৈছা যে এক্সৰ হেবিট হৈ গৈছে যদি কেতিয়া এক্সক কেনেকৈ আঁতৰাব জীৱনৰ পৰা সো প্ৰথমৰ পৰা শিকিব লাগিছিল এক্সক আঁতৰাই ৰখা এটা শিকি লৈছা এক্সক লৈ জিন্দগী চলি থাকিব আৰু যেনেকৈ শিকিছা তেনেকৈ আহিব the ratio of two numbers is 2:3 their LCM is 90 find the numbers okay what is the correct answer okay দুটা সংখ্যাৰ অনুপাত 2:3 আছে আৰু তেওঁলোকৰ লসাগু হল 90 সেই সংখ্যাকেইটাৰ লসাগু 90 সংখ্যাবোৰ কি হয় তো ডাইৰেক্টলি চাই দিয়া ইয়াৰ পৰা কোনটো 90 দি আছে লসাগু এনেকৈ কৰিব পাৰা বা 2:3 কোনটো আছে সেইটোও চাব পাৰা ট্রাই কৰা ইজি হয় এটা একেবাৰে ইজি 6 দুগুণী 18 নাই এটোতো आंसर কৰিবই নালাগে এনে आंसर আহি যাব ৰিজনিং লাগে मैथ्स সলভ কৰি লো পহলে मैथ्स हो गया क्या ইয়াৰ পিছত 10টা ৰিজনিং আছে ওকে প্ৰথমত 80 লৈকে मैथ्स আছে কোৱেশ্চন নম্বৰ 80 লৈকে मैथ्स ইয়াত চোৱা যিসকলৰ এক্সত লৈ হেবিট হৈ গৈছে সিহঁতে ইয়াত প্ৰথমত এক্স ধৰিব ৰাইট এক্সক বিচাৰি আনিব ৰাইট বুলে ইয়াৰ লগত এক্স লগাই দিও ইয়াৰ লগত এক্স লগাই দিও আৰু যিসকলে মোৰ পৰা শিকিছে তেওঁলোকক কি শিকাইছো the ratio of two numbers 2:3 যিকেইটা নাম্বাৰ হ'ব সিহঁতৰ অনুপাত সদায় কি থাকিব লাগিব 2 আৰু 3 চেক কৰা কোনকেইটা 2 আৰু 3 ত আছে এটো 6 ৰে কাটি লোৱা 6 দুগুণী 18 এটোটো ক্যান্সেলই নহয় তো এটোটো এনেও নহয় 5 ৰে কাটা ইয়াত 5 3 গুণ 15 এটো 3 ৰেশিও 5 ত আছে 10 ৰে কাটা ইয়াক এটোত আছে ইয়াত 12 ৰে কাটি দিয়া আৰু 12 3 12 এটো आंसर 2:3 কোনটো দি আছে অপচন ডি একো সলভ কৰিব নালাগে মেন্টস জিন্দেগী রাইট ওকে এটা হল মেন্টস জিন্দেগী সিম্পল একো সলভে কৰিব দৰকাৰ নাই সিধা চেক কৰা 2:3 কোনটোত আছে এটোতে অনলি এটোতে আছে 2:3 কারেক্ট आंसर এটোৱে ওকে চলো নেক্সট এনেকে আমি এক্সামত সময় বচাব পাৰি ওকে চলো নেক্সট এটো ট্রাই কৰা the ratio of two sides of a square 4:5 what is the ratio of their areas যদি বাহুৰ অনুপাত 4:5 হয় তেনে হলে এলাকা নহয় কালিৰ অনুপাত কিমান হ'ব বৰ্গৰ কালিৰ অনুপাত
Okay, what is the correct answer? So বৰ্গৰ কালি কি আছিলে? Okay, simple হয়, এইটো টাইম ইমান নালাগে, ৰাইট? ইহঁতৰ অনুপাত দি ৰাখিছে যে বাহু এটা 4 এটা 5, তেনেহ'লে ইয়াৰ বৰ্গ কালি ওলাই দিয়া। বৰ্গৰ কালি কি আছে? 4 স্কয়াৰ, ৰাইট? বাহুৰ স্কয়াৰ হয়, 4 স্কয়াৰ 16 হৈ গ'ল, 5 স্কয়াৰ 25 হৈ গ'ল, 16 25 মিটাৰ। Option C is the correct answer. 1625 is the correct answer. Perfect. Chalo next. Okay. Boat and stream. Boat and stream or key question this is. A boat speed in still water dock 10 km per hour. If the river current is nodir panir speed hoise 4 km proti ghonta, তেনেহলে what is the boat speed in downstream? নাওৰ গতি 10 km প্ৰতি ঘণ্টা, পানীৰ গতি 4 km প্ৰতি ঘণ্টা, তেনেহলে নাওখনৰ গতি তললৈ গলে কিমান হ'ব? ডাউনষ্ট্ৰীম, ৰাইট? ডাউনষ্ট্ৰীম হলে কি হ'ব? ওয়াটাৰ প্লাস বোট, ৰাইট? ওয়াটাৰ প্লাস বোট কৰি দিয়া, সিম্পল হয়, ৰাইট? ডাউনষ্ট্ৰীমত কি হ'ব? যেতিয়া পানীৰ খুঁটৰ সৈতে আমি তললৈ যাম, পানী আৰু খুঁট দুয়োটা যোগ হৈ যায়। ওকে, সো 10 আৰু 4 যোগ কৰিলে কিমান? 14। অপশন সি ইজ দ্য কারেক্ট আনসার। ইয়াৰ অনলি কনসেপ্ট আছিল আৰু একো নাছিল। Okay, a car moves 30 km per hour for half of the journey and 60 km for the other half. Find the average speed. Average speed ওলাব দিছে, right? এখন গাড়ীয়ে আধা যাত্ৰাৰ বাবে, হাফ জাৰ্নিৰ বাবে প্ৰথমত 30 km প্ৰতি ঘণ্টাকে যায় আৰু নেক্সট হাফ ডিস্টেন্স 60 km প্ৰতি ঘণ্টাৰ গতি কৰে, তেনেহলে ইয়াৰ এভাৰেজ গড় স্পিড কি হ'ব? ওকে, সো কারেক্ট আনসার কৰা। 1 মিনিট, let me see for you all. Forty 45 45 আৰু 40 আহি আছে। ওকে, 1 মিনিট হ'ব দিয়া, তাৰপিছত মই আহি আছোঁ স্ক্ৰীনত। 30 + 60 90/2। আরে ভাই সাহেব, 90/2 45, খতৰনাক দিমাগ লগাই দিলে দেখোন। ওকে, 1 মিনিট হৈ গ'ল। সো এনে ধৰণৰ স্পীডত কি হয়? 2 × xy / x + y। তো বহাই দিয়া। 2 × x কিমান আছিলে? 30 × 60 আৰু তলত x + y 90 লিখি দিওঁ। 30 + 60, এইটো সলভ কৰা, কিমান আহি আছে? পূৰণ কৰিব নালাগে, এনেকৈ ৰাখি দিয়া, যিহেতু কটাকটি হ'বই। তলত আছিলে এইটো 30 আৰু 60 যোগ কৰিলে 90, ৰাইট? সো কেনসেল আউট কৰি দিয়া। এইটো 3 বাৰত এইটো কেনসেল, ওকে? 3 20 বাৰত এইটো কেনসেল। কি হৈছে ইয়াত? 2 × 2 40 ইজ দ্য কারেক্ট আনসার। 45 কাৰ আহিছিলে? 45 কাৰ আহিছিলে? সিধা এভারেজ স্পিড ওলাব লাগে, এইটো যোগ কৰি 2 এৰে হৰণ কৰি দিওঁ। এভারেজ স্পিডত এনেকৈ নহয়, ওকে? মনত ৰাখিব, এনেকৈ ফৰ্মুলাটো ইউজ কৰিব লাগিব, 2xy / x + y, ওকে? ওকে, আৰু ৰাউণ্ড ট্ৰিপ মনত আছে মানে? ৰাউণ্ড ট্ৰিপ শিকাইছিলোঁ, ৰাউণ্ড ট্ৰিপত কেনেকৈ এভাৰেজ আহে, কাৰ মনত আছে ৰাউণ্ড ট্ৰিপ? ওকে, চলো, একো নহয়, সেইকাৰণে আমি প্ৰেক্টিচৰ প্ৰয়োজন হয়। প্ৰেক্টিচ ছেটৰ পৰা আমি শিকিব পাৰোঁ আমাৰ ভুলবোৰ, হয় নাই? সো দিছ ইজ দ্য বেষ্ট। ওকে, একেবাৰে ইজি, সলভ কৰা। বাচ্চা মানুহৰ কুৱেশ্যন দিছোঁ দিয়া। আসাম পুলিচৰ এনেকৈ মেথছ আহে নেকি? কেনেকৈ মেথছ আহে? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? জলদি বাতাও। 23 24 আহি আছে। এতিয়া কোনে কোনে ভাবিছা যে অসম পুলিচত তোমাক যোগ আৰু বিয়োগ কৰিব দিব? এনেও কাট অফ লৈ হাংগামা চলি আছে, ইমান আণ্ডাৰ এষ্টিমেট নকৰিবা এইবাৰ এক্সামক। কাট অফ লৈ বহুত হাংগামা চলি আছে, হাই কাট অফ লৈ, সো নেভাৰ আণ্ডাৰ এষ্টিমেট।
ওকে সো সিম্পল হয় কৰি দিয়া কি হ'ব 3 4 গুণ 12 12 15 12 আৰু 15 27 27 ৰ পৰা 3 বিয়োগ কৰি দিয়া 24 অপচন 4 ইজ দ্য কাৰেক্ট আনসার ওকে 10 পেপাৰৰ প্ৰয়োজন নাই ইয়াত The average of 20 number is 50 if each number is increased by 5 then এইটো কোৱেশ্চন কৰবাত আহিছে 20টা সংখ্যাৰ গড় হৈছে 50 যদি প্ৰতিটো সংখ্যা 5 এৰে বৃদ্ধি কৰা হয় নতুন গড় কিমান হ'ব Okay, what is the correct answer? Kora. আৰু তো বেছি নাই 30টা মান কোৱেশ্চন আছে 30 মিনিট মান লাগিব সমাপ্ত কৰাৰ পিছত The average of 20 numbers is 50 if each number is increased by 5 then the new average Okay so yes প্ৰতিটোৰ লগত 5 কে ইনক্ৰিজ হৈছে এভাৰেজৰ লগত 5 ইনক্ৰিজ কৰি দিয়া ৰাইট আগৰ এভাৰেজ কিমান আছিল 50 আছিল এতিয়া প্ৰতিটো সংখ্যাতে 5 কে বৃদ্ধি কৰিছে তাৰ মানে আকৌ 5 এ টোটাল এভাৰেজও 5 বৃদ্ধি পাব এইটোই আনসার নাথিং এলস রাইট যেহেতু প্ৰতিটোত সেম নাম্বার ইনক্রিজ হৈ আছে এভারেজও সেম ইনক্রিজ হ'ব ওকে 50 + 5 55 নাথিং এলস ইয়াত একো নাই আছিল টাইম এন্ড ওয়ার্ক A can do a piece of work 30 days B can do it 40 days that work together for 10 days how much work is left okay A can do a work in 30 days A 30 দিনত কৰিব পাৰে B 20 দিনত 40 দিনত সৰি B 40 দিনত কৰিব পাৰে তেওঁলোকে 10 দিন একেলগে কাম কৰিছে 10 দিন কাম কৰাৰ পিছত এতিয়াও কিমান কাম বাকি ৰৈছে যোৱাকালি ৰাস্তাত 10 টকা পাইছো কি কৰিম জনাব বেংকত সেভিং কৰি দিয়া ফিক্স ডিপোজিট এটা কৰি লোৱা তাতে কমাই দিয়া ভৱিষ্যতৰ কাম আহিব ওকে চলো 1 মিনিটৰ দৰকাৰ আছে জানো এতে চলো 1 মিনিট হৈ গল সো A can do a work in 30 days B can do it in 40 days তো হিয়তৰ লখাগু ওলাই দিবা প্ৰথমত A কিমান দিনত 30 দিনত B এ কৰিব পাৰে 40 দিনত ওকে সো হিয়তৰ লখাগু কিমান হ'ব 30 আৰু 40 ৰ 120 ৰাইট 120 হৈ গল LCM তো এটো হৈ গল টোটাল ওয়ার্ক রাইট 30 ত 4 বাৰত 120 এটো 3 বাৰত 120 সো A আৰু B এদিনত মিলে কিমানটা কাম সমাপ্ত কৰিব পাৰিব A আৰু B যদি এদিন কাম কৰে 4 + 3 7টা কাম কৰিব পাৰিব তেওঁলোকে 10 দিন একেলগে কাম কৰিছে তাৰ মানে 70টা কাম সমাপ্ত হৈ গল ওকে তো টোটাল কাম আছিল 120 টোটাল কাম আছিল 120 120 ৰ পৰা 70টা কাম সমাপ্ত হৈ গল এটো আমি ফ্ৰেকশনত লিখিব লাগে তো তলত 120 আহি গল তো ইয়াত কিমান আছে 30 আৰু 20 50 70 5/7 क्या हो रहा है करेक्ट आंसर 120 5/12 হ'ব লাগিছিল এটো অপচনটো নাই মিলা 120 আছে তলত এটা শূন্য কেনসেল 5/12 হ'ব লাগিছিল 1/2 কেনেকৈ হৈ আছে A can do a work in 30 days B can do it in 40 days okay so here LCM হৈ গল আমাৰ 120 হ'ব ইয়াতকেটো কম নহয় তো 120 হলে 3 4 বাৰ 30 ত 4 বাৰ 40 ত 3 বাৰ ঠিক আছে A আৰু B এদিন কাম কৰিলে 7 ইউনিট 10 দিন কাম কৰিলে 70 ইউনিট সমাপ্ত তো এফালে 30 আৰু 20 50 ইউনিট বাকি আছে 50/1 20 5/12 হ'ব লাগে তো ইট ইজ অপশন রং আছে ओके ये आंसर होगा 5/12 ओके 5/12 कर रही अभी पता चलेगा किस किसने कॉपी पेस्ट किया था मेरे को एक बार आंसर देखने दो जरा 1/2 कर रही 1/2 कैसे आया था बताओ जरा ओके 1/2 কেনেকৈ আহিব হাউ মাচ ওয়ার্ক ইজ লেফট তো 120 ৰ পৰা 70 ইউনিট তোমাৰ সমাপ্ত হৈ গল তেনেহলে 120 ৰ পৰা 70 মাইনাস কৰি দিয়া 50 ইউনিট কাম বাকি আছে সো 50 ইউনিট যদি শতাংশত 120 ৰ কিমান বাকি আছে 5/12 হ'ব ওকে চলো এটো অপশনত রং আছে
चोरी पकड़ा गया ये सबके ओके पाइप एंड सिस्टर्न A tank is filled in 8 hours by a pipe but emptied by 12 hours by a leak. How long it will take to fill the tank to both open pipes? Okay, দুটা পাইপ আছে এটা পাইপে 8 ঘন্টাত ভৰ্তি কৰে ট্যাঙ্কিটো কিন্তু লিক থকা বাবে 12 ঘন্টাত খালি হৈ যায় ওকে এটা দুয়োটা পাইপ একেলগতে খুলি দিয়া হৈছে এটা ট্যাঙ্কিটো ভৰ্তি কৰিবলৈ হলে কিমান সময় লাগিব Okay, what is the correct answer? Twenty-four, 36. Okay, let's check. Okay, অলপ সময় দি দিও ট্রাই কৰি লওক সকলোৱে Okay, a tank is filled in 8 hours. একো নাই ইয়াত রাইট এটো টাইম এন্ড স্পিডৰ নিচিনাই হয় সৰি টাইম এন্ড ওয়াৰ্কৰ নিচিনাই হয় এ আৰু বি এৰ 8 ঘন্টা ভৰ্তি কৰিব পাৰে আৰু এটো 12 ঘন্টাকে লাগে খালি কৰে সো সেই কাৰণে ইয়াৰ আগতে আমি মাইনাস লিখি দিম ওকে সো 8 আৰু 12 ৰ লখাগু লৈ দিয়া 8 আৰু 12 ৰ লখাগু কিমান 24 8 3 বাৰ 12 2 বাৰ ওকে সো ইয়াত মাইনাস আহি যাব এতিয়া দুয়োটা পাইপ একেলগে খুলি দিয়া হৈছে তাৰ মানে a + b ৰাইট একেলগতে খুলি দিয়া হৈছে a + b কৰিলে কিমান পাবা 3 + b ৰ মান -2 So 3 plus এটো কি হৈ যাব 3 minus 2 তার মানে 1 প্রতি সময়ত হিয়তে কি কৰি আছে 1 ইউনিট কে ভৰ্তি কৰি আছে টোটাল ভৰ্তি কৰিব লাগে 24 ইউনিট সো 24 ক একেতে হৰণ কৰি দিয়া টোটাল ভৰ্তি কৰিব লাগে ধৰি লোৱা টোটাল ভৰ্তি কৰিব লাগে 24 লিটাৰ প্ৰতি ঘণ্টাত হিয়তে 1 লিটাৰ কে ভৰ্তি কৰি আছে এটা সময় কিমান লাগিব 24 ক একেৰে হৰণ কৰি দিয়া 24 ঘণ্টা সময় লাগিব 24 hours is the correct answer Clear? चलो नेक्स्ट আৰু বেছি নাই এটো মে সমাপ্ত হ'ব again time and work আহি গল নেকি a and b can do a work in 4 days b and c 6 days a and c 8 days how long a b c এটো টাইপ এটো প্যাটার্ন ইম্পর্টেন্ট হয় দুজন মিলি যেতিয়া কাম কৰে রাইট a আৰু b এ 4 দিনত কৰিব পাৰে b আৰু c এ সেই কামটো 6 দিনত আৰু a আৰু c এ হেতু 8 দিনত কৰিব পাৰে তেনেহলে আটাইকিটা যদি একেলগতে কাম কৰে a b c তেনেহলে কিমান দিনৰ সমাপ্ত হ'ব ওকে जल्दी बताओ एक मिनिट সময় দি আছো आंसर কৰি কোৱা ছয় দিন আৰু অলপ সময় 1 মিনিটৰ সময় 59:60 খতম টাইম আপ ওকে a আৰু b এর কিমান দিন 4 দিন a + b লাগে 4 দিন b + c লাগে কিমান দিন 6 দিন আৰু c + a or a + c doesn't matter ওকে 8 দিন সো এইকেইটা লখাগু লৈ দিয়া কিমান হ'ব 48 6 4 গুণ 4 6 গুণ 6 6 24 হ'ব ইহতে লখাগু রাইট তো 4 6 গুণত 24 6 4 গুণত 24 8 3 গুণত 24 তো এড কৰি দিয়া আটাইকিটা এই আটাইকিটা এড কৰিলে আমি কি পাম a দুটা পাম b দুটা পাম c দুটা পাম তাৰ মানে ইয়াক আমি এনেকৈ লিখিব পাৰো 2 into in bracket a plus b plus c তো ইয়াতে আটাইকিটা যোগ কৰি দিয়া 6 4 10 10 3 13 আরে বাবা তো abc এর এফিশিয়েন্সি কিমান আহি গল এটো সাগে রং আছে abc এর এফিশিয়েন্সি 13/2 ওকে তো টোটাল কাম আছে 24 ইউনিট এতিয়া ইহতে কৰিব 13/2 কৰি দিয়া কি आंसर আহি আছে 24 13 into 2 এটো आंसर কি আহি আছে একই आंसर আহা নাই 24 দুগুণি 48 by 13 3 13 39 4 রং 52 রাইট এটো ফ্র্যাকশনত आंसर আহিব আর ইয়াত 48 হরণ কৰি দিয়া
39 okay so 9 so etu ami kinike likhibo lagibo 3 9 upon 13 days etu hobo correct answer so approximate koribo paro ami approximate 4 days likhibo paro jodi approximate likhibo lage so we can write approximation in 4 days ot likhibo paro okay approximation so answer dia pur kaneke ulai loise okay chalo next question approximate 4 likhibo pare yat ami okay if a sum of money doubles in 6 years under the simple interest find the rate of interest ena dhoroner pattern ena dhoroner question jua kale hikaisu jua kale mane last sample paper to asile koa correct answer to ki hobo okay olof speed kori khatam korai ase okay a sum of money doubles itself in 6 years eto hikaisilo nai ekor pora double hoy jay 2 doubles in 6 বছর টাইম কিমান লৈ আছে 6 বছর একর পৰা ডাবল হৈ গৈছে তোমাৰ ইন্টারেস্ট কিমান পালা 1 টকাৰ ইন্টারেস্ট পাইছা এইটোই হৈ গল এটা ৰেট অফ ইন্টারেস্ট উলাব লাগে ৰেট অফ ইন্টারেস্ট 100 into I by P into T right যেটো PRT ফর্মুলা পৰা আমি লিখিব পাৰি এনেকে 100 ইন্টারেস্ট কিমান পাইছা 1 টকাৰ পাইছা প্ৰিন্সিপাল আছিল 1 টকাৰ টাইম আছিল 6 বছৰ ক্যান্সেল 100 6 ৰে হৰণ কৰি দিয়া so 16.67% right etu kiman hoy gol 16.67 option B is the correct answer option B no hoy option C is the correct answer 16.67% okay dunia chalo next okay if the price of a commodity increase by 25% what will be the new price of 160 item etu ko ekebare easy ihogole etu levelor babe bisari asile etu levelor disu etu answer ko at least muk what is the correct answer kiman khomay lagila ami iman question kori asu iman to question hol 76 number question na time gaya 1 ghonta 12 minute okay math keneke hikim etia math keneke hikibo etia hikar time to asu jano practice koribo lagibo kisuman chapter sai jok jihokole ekebare weak hoy okay let's start price of a commodity increased by 25% what will be the new price 200 taka kar kar aise 200 taka very good okay so 25% increase hoise here 125% uliai dia agote dhori loa 100% asile right here 25% increase hoise tar mane 125% percentage er holone dolot 100 here 160 etu bostu ulabo lagisile aru ki asile ekon asile right কটাকটি কৰি দিয়া 5 25 125 5 দুগুণত 16 2 8 গুণত 16 8 25 8 আৰু 25 পূৰণ কৰিলে 200 টকা which of the following is not a whole number তলৰ কোনটো whole number নহয় right নহয় বুলি সুধিছে is not a whole number পূৰ্ণ সংখ্যা নহয় 037 - 2 okay what is the correct answer which of the following is not a whole number -2 yes -2 is not a whole number right baki keta whole number hoy so next what is the curved surface area of a cylinder with radius of 5 cm and 10 cm okay so curved surface CSA uliai dia of a cylinder or CSA বক্র পৃষ্ঠকালি তুঙার বক্র পৃষ্ঠকালি কি হবো যদি ইয়ার রেডিয়াস 5 cm হয় আর হাইট 10 cm হয় ব্যাসার্ধ যদি 5 আর উচ্চতা যদি 10 cm হয় তেনে হলে ইয়ার সিএসএ কি হবে বক্র পৃষ্ঠকালি এনেকে বনোৱাৰো কিয় নামটো লব অঙ্কুর দাস बताओ জলদি কৰা CSA ওলাই দিয়া CSA এর ফর্মুলা মনত আছে না নাই 314 এটা आंसर লিখিছো 2 pi rh ওকে CSA এর ফর্মুলা কি হয় কার্ভ সারফেস এরিয়া অফ এ সিলিন্ডার সুঙার 2 pi rh ওকে সো পূরণ কৰা 2 ইনটু r কিমান দিছে r দিছে 5 আৰু 10 so 3.14 ধৰিলো ইয়াতে
r2 হৈ গ'ল আমাৰ 5 সেন্টিমিটাৰ আৰু এইটো হৈ গ'ল 10 সেন্টিমিটাৰ এইটো কৰাইছো যেন লাগিছে ওকে 2 5 গুণ 10 10 10 গুণ 100 3.14 into 100 এইটো এক কি হৈ যাব দশমিক আঁতৰি যাব 100 লগত পূৰণ কৰাৰ লগে লগে ইজি আছে 314 সেন্টিমিটাৰ ওকে 314 is the correct answer so next what is the square root of 144 एटू तो करा ये मत बोलना ये भी नहीं आता हमारे को स्क्वायर रूट ऑफ 144 12 राइट वेरी गुड 12 स्क्वायर কৰিলে কিমান হয় 144 হয় অপশন বি अबे অপশন সি 12 is the correct answer okay solve it simplification আৰু এটা আজি পেপাৰটো বহুত ইজি মেথছৰ যোৱাকালি লাষ্ট পেপাৰটো অলপ টাফ আছিল আজিটো পানী পানী পেপাৰ मैथ्स पेपर के एकेबारे पानी पानी আছিল আজি আপনি বাংলা জানে কি বরাক উপত্যকার জন্য একবার বাংলা বলুন বলে দিলাম ओके जल्दी बताओ सेवेंटी टू ये कराइছো নেকি কিমান আহি আছে मैथ्स নাজানো কিয় 72 92 আৰু কি আহিছে এটুত কি হৈ গল 12 পাই যাবা পুৰণ ইয়াতে 9 পাই যাবা হৰণ কৰিলে ইয়াত 16 হৈ গল তো 108 তো কিমান আহি আছে 2 হ'ব 72 হ'ব লাগে -16 তো 8 ৰ পৰা 6 গলে 2 92 72 কেনেকৈ আহি আছে তেন্তে অপচনত 92 হ'ব লাগে না 92 কাৰ কাৰ আহি আছে এই অপচন ৰং হে এইটো 92 হ'ব 92 72 নহয় ओके और बताओ ओके रीजनिंग आহি যোৱা যিসকল পলায়ন কৰিছে মাতি আনা গৈ যোৱা গ'ল বোলে ম্যাথছ বাগ গুচি গ'ল বোলে এতিয়া আহা আকৌ 92 लॉक किया जाए ओके जल्दी बताओ फाइंड द ऑड वन आउट मैंगो बनाना एप्पल कैरट मैंगो बनाना एप्पल कैरट इजी এইকেইটাৰ মাজত অমিল কোনটো হ'ব এট what is the correct answer मैंगो बनाना एप्पल कैरट very good carrot হয় right carrot গাজৰ right so next okay series 2 5 10 17 26 কি হ'ব इजी सीरीज ओके सीरीज दिसे কোৱা ইয়াৰ কারেক্ট আনসারটো কি হ'ব 30 সেকেন্ড দি আছো ইয়াৰ কাৰণে 30 সেকেন্ড এনাফ হয় सीरीज ওলাবলৈ ओके व्हाट इज द करेक्ट आंसर 37 अच्छा 37 35 37 আহি আছে 39 আহি আছে আচ্ছা 41 কৈ দিয়া এটো কোনো কিয় বাকি ৰাখিছে এটো কোৱা অপচন দিও কৈ দিয়া কোনোবা জলদি সোনকালে 30 সেকেন্ড চলো সো ইয়াত কি আছে 2 5 10 17 26 নেক্সট কি হ'ব 3 এর ডিফারেন্স প্লাস 3 প্লাস 5 প্লাস 7 ওকে সো ইয়াত প্লাস 9 হৈ আছে তো 3 5 7 9 নেক্সট হ'ব প্লাস 11 তো 6 1 7 আৰু 3 37 ओके चलो नेक्स्ट pointing to a man Raju says he is the only son of my mother's father he is the only son of my mother's fathers how is man related to Raju uncle hoy uncle okay কি হ'ব চেক কৰা মই নকৰাকে কৈছো আঙ্কেল হ'ব লাগে ৰাজু says he is the only son of my mother's father's only son মাৰ ভাইটি মোমায়েক অপচন বি ইজ দ্য কারেক্ট আনসার আঙ্কেল আঙ্কেল আহিছে না সকলোৰ মামা হ'ব ইয়েস মামা ইজ দ্য কারেক্ট আনসার ওকে তো ইয়াৰ কৰা নাই
নিজে ট্ৰাই কৰিব অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ আংকল মামা হ'ব মাৰ ভাইটি भाई फादर कहाँ से आएगा क्या बोलते हो 120 99 80 63 48 নেক্সট কি হ'ব কমি গৈছে ৰাইট ট্ৰাই কৰা 120ৰ পৰা 99 হৈ গ'ল 80 হৈ গ'ল 63 হৈ গ'ল তাৰপিছত 48 হৈ গ'ল নেক্সট কি হ'ব কোনটো টাইমৰ পৰা ক্লাইপ ষ্টাৰ্ট হয় 9:30 35 আচ্ছা আসাম পুলিচৰ জিকে কুৱেশ্যন কেইটা আহিব 50ৰ পৰা 55টা বা 60টা ওকে 50ৰ পৰা 60টা থাকিব তো 35 আহি আছে লেটস চেক তো ইয়াত কিমান কমি আছে 1 আৰু ইফালে 20 -21 তো ইয়াত 19 তো এইটো কিবা দেখা পাইছা নেকি প্যাটাৰ্ন 17 কমিছে ইয়াতে ৰাইট অমিল মানে অযুগ্ম সংখ্যা তো ইয়াতে 15 কমিছে ঠিকই আছে তেনেহ'লে ইয়াত -13 কৰি দিয়া তো 8ৰ পৰা 3 গ'লে 5 আৰু 4ৰ পৰা 1 গ'লে 3 35 ভেৰি গুড 35 ইজ দ্য কাৰেক্ট আনসাৰ ধুনীয়া ফাইণ্ড আউট দ্য নেক্সট লেটাৰ ইন দ্য ফলোয়িং সিৰিজ ইয়াৰ পিছত কি আহিব ই এফ জি জে কে এল অ' পি কিউ নেক্সট তিনিটা কি আহিব কেজি কিমান আহিছিল কেজি কিমান মানে এসআই কেজি কিমান কি হৈ আছে এসআই জিকে কিমান আহিছিল উল্টা হৈ গ'ল নেকি জিকে এনেকৈ আহিছিল 60টা মান আহিছিল নেকি নে কিমানটা আহিছিল ফাইণ্ড আউট দ্য নেক্সট লেটাৰ ইন দ্য ফলোয়িং সিৰিজ ই এফ জি এইচ আই বাকি জে কে এল এম এন বাকি অ' পি কিউ আৰ এছ বাকি টি ইউ ভি অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ +2 ডিফাৰেঞ্চ ৰাইট কণ্টিনিউৱাছ ইয়াত তিনিটা কণ্টিনিউৱাছ ইহঁতৰ মাজত +2 so q r s t হৈ গ'ল t u v arrange the given words in the sequence which they occur in a dictionary থকা অনুসৰি সজাব লাগে ট্ৰাই কৰা scripture security script scramble science scr SCR, SCR, SCI. So to starting পাছৰ পৰাই হ'ব হয় না SCI আছে SCR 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 এই দুটাটো এনেই নহয় 3 নম্বৰটো কি আছে এবাৰ চাই লওঁ মই SCRI নহয় এই দুটা নহয় এ আৰু বিৰ পৰা এটা হ'ব SCI ৰ পৰা ষ্টাৰ্ট হ'ব পাছৰ পৰা ষ্টাৰ্ট হ'ব বি আৰু চি আৰু ডি কেনেকৈ এনচাৰ আহি আছে ৰাইট চ' চেক কৰা ফাৰ্ষ্ট তিনিটা ফাৰ্ষ্ট দুটাটো আটাইকেইটা ছেমেই আছে আৰ আছে ইয়াতে ইয়াতে আৰ আছে ইয়াতে আৰ আছে ইয়াতে আৰ আছে ইয়াতে আই আছে চ' এইটো আগত আহিব চ' 5 নম্বৰটো আগতে আহিবই চ' 5 4 3টো একেই আছে এইকেইটা চেক নকৰিলেই হ'ল 5 4 3 এতিয়া 1 আৰু 2টো চেক কৰি দিয়া কোনটো আগত আহিব SCRI আগত আহিব SCR ৰ পিছত ইউ আছে ইয়াত SCR ৰ পিছত আই আছে আই আগত আহিব 54312 অপশ্যন বি okay 54312 is the correct answer okay try it sign change okay sign change কৰি answer কোৱা কিমান আহিছে sign change or answer টুক্কা ট্ৰিকৰ ভিডিঅ' কেতিয়া আহিব টুক্কা ট্ৰিক কোনে শিকায় নহ'লে ইমান বছৰৰ পৰা কিয় কষ্ট কৰি আছা টুক্কা ট্ৰিকে শিকি থাকা অ'কে আজিকালি মেৰাথন বোলে বহুতে আৰম্ভ কৰিছে আমাৰ চাই হয় নেকি সঁচানে
এলা লাগিছে কৰিব চাকৰি পাই যেতিয়া স্যালাৰি পাবা তেতিয়া কবা নেকি এলা লাগিছে বোলে স্যালাৰি নলও মই মোক নালাগে স্যালাৰি হা why দিয়া এইটো 50 আছে ওকে so plus represents পুৰণ okay then minus represents minus কত এই তাত আছে minus represent plus and last to কি আছিল into that represents এইটো কৰা কোৱেশ্চন যেন লাগিছে 275 এইটো কৰিছো আমি right এক কৰা কোৱেশ্চনটো এইটো plus 700 upon 28 right এইটো 25 বাৰত এইটো ক্যান্সেল so 250 plus 25 275 अरे इमान दी from a point locus starts walking towards south after walking 30 meter अरे बाबा चलो सॉल्व करते हैं ओके यात पढ़ी जोआ बनाई जोआ लास्ट क्या है साउथ locus starts walking towards south and after walking 30 meters he turned to his right and 20 meters turn to his right and 20 meters okay turn to his right and 20 meters then he turns right and again walks 30 meter again turns right and 30 meter okay he finally turns to his left and walk 40 meters turn to his left and 40 meters okay in which direction is he reference to the starting point pura kuntu direction ase east ase kar east ahise ko maar khaoge west kaise aa raha hai east kaise aa raha hai starting point pura kuntu direction ase west kaise aa raha hai from a point locus starts walking towards south after walking 30 meters he turned to his right okay then 20 meters okay then he turns right again and 30 meters okay he finally turns to his left again 40 meters west किसका आया बताओ वो साउथ वेस्ट भी आ रहा है क्या बात है ऑप्शन ए इज द करेक्ट आंसर ईस्ट ओके पूब दिखत गई আছে স্টার্টিংৰ পৰা okay fill the series fill the blanks start करो পৰীক্ষা মিত্ৰ ফলো কৰা এটা পালেই হল এক্সামত দেখাব শিকা মানে কি কৈ আছে বিকাশ চেত্ৰী বুজা নাই ওয়েস্ট হব মই ভুল কৰিছো কি কোৱা চাইলো শুনা কও এবাৰ from a point locus start walking towards south okay south direction then after walking 30 meter 30 meter जोৱাৰ পিছত he turns to his right इधर आएगा 20 meter okay then he turns right again turns right আকৌ 30 meter ওপৰলৈ গল he finally turns to his left কত মই ভুল কৰিছো পশ্চিম দিছে মই ইষ্ট দিছো ন ইষ্ট কল কত ভুল হৈ আছে মোৰ ওকে ইয়াত কিবা উল্টা পাল্টা আছে নেকি অসমীয়া ট্ৰান্সলেচনত এটা সময়ৰ পৰা লোকসে দক্ষিণৰ ফালে খোজ কাঢ়িবলৈ আৰম্ভ কৰে আৰু 30 মিটাৰ খোজ কাঢ়ি যোৱাৰ পিছত সোঁফালে ঘূৰি যায় ওকে 30 মিটাৰ সোঁফালৰ ঘূৰি যোৱাৰ পিছত 20 মিটাৰ খোজ কাঢ়ে তাৰ পিছত আকৌ পুনৰ সোঁফালে ঘূৰি যায় 30 মিটাৰ খোজ কাঢ়ে তেওঁ অৱশেষত তেওঁৰ বাওঁফালে ঘূৰি 40 মিটাৰ খোজ কাঢ়ে আৰম্ভণি বিন্দু খণ্ডত ঠিকইটো আছে ওকে ওকে কি কৰিছে ইয়াতে in which direction is he referenced to the starting point পইণ্টৰ পৰা ইয়াত কি কৰিছে এইটো চোৱা আৰম্ভণি বিন্দুৰ খণ্ডত তেওঁ কোন দিশত আছে আৰম্ভণিৰ পৰা ওকে ওয়েষ্টত আছে এইটোৰ পৰা আৰম্ভণি পইণ্টটো কত আছে সেইটো হোৱা নাই উল্টাটো মই দি দিছো ঠিক আছে
ওকে আৰম্ভণিৰ পৰা তো কোনটো দিশত আছে মই মানে ইয়াৰ পৰা ষ্টাৰ্টিং পইণ্টটো কোনটো দিশত আছে সেইটো এনসাৰ দি দিছো ইষ্ট ঠিকই আছে লাষ্টৰ লাইনটো চাব লাগিছিল লাষ্টৰ লাইনটো বাকি আটাইকেইটা ঠিক আছে লাষ্টৰ লাইনটো মানে ষ্টাৰ্টিং পইণ্টৰ পৰা কোন দিশত আছে মই এনসাৰ দি দিছো লাষ্টৰ পৰা ষ্টাৰ্টিং পইণ্টটো কোন দিশত আছে ওকে নো প্ৰবলেম এনসাৰ কৰা সব পলালে সবৰে ক্লিয়াৰ হৈ গ'ল একদম এবিসি আহি আছে ওকে কেইটা সিরিজ আছে ভাগ কৰি লোৱা এটো সেম নিচিনা লাগিছে কিয় 1 2 3 4 5 6 7 8 9 10 11 12 তিনিটা ভাগ হ'ব তিনিটা কেইটা আছে ইয়াত 1 2 3 4 5 6 7 8 9 10 11 12 তো 12টা হলে if you 1 2 3 ওকে তো এনসারটো হোৱা নাই কি আহি আছে AACB AABC AA 1 2 3 1 2 3 চাৰিটা ট্ৰাই কৰা চাৰিটা ট্ৰাই কৰিলেতো নহ'ব তোমাৰ কিমান আহি আছে AB ABC AB AB ABC এটো জাস্ট চেক AA BB আকৌ AA BB CC ঠিক আছে AA BB CC AA BB CC double okay perfect option A is the correct answer next okay identify the diagram that represents the relationship among earth planet animal earth plants animal okay পৃথিৱী অসমীয়া লিখি দি আছো মই পৃথিৱী উদ্ভিদ আৰু জন্তু তো ইয়াৰ ব্যান চিত্ৰ কি হ'ব ভেন ডায়াগ্ৰাম কি হ'ব পৃথিৱী উদ্ভিদ আৰু জন্তু C2 হ'ব বুলি কমেন্ট আহি আছে C2 কি আছে ওকে পৃথিৱীৰ ভিতৰত উদ্ভিদ আৰু জন্তু উদ্ভিদ আৰু জন্তুত কোনো কমন নাই ঠিক আছে অপচন C okay last 10 English which sentence is correct she can sings well she can sing well she can sang well she can sing well which sentence is correct sentence okay jaldi koa কি কমেন্ট আহি আছে মানে লগৰটো শিকাব কৈ দিয়ক হাই ये सब अनइथिकल चीजें नहीं होती यहाँ पे खुद सीखो खुद एग्जाम दे के आओ ओके सी कैन सिंग वेल ऑप्शन बी इज द करेक्ट आंसर चीटिंग कराबो हिकाम नेকি মই choose the correct sentence they was walking to the park they were walking to the park they is walking to the park they are walking to the park choose the correct sentence they was walking to they were walking to the park they is walking to the they are walk to the park option B is the correct answer they were walking to the park okay so next আৰু তিনিটা চাৰিটা আছে খতম তাৰ পিছত choose the correct sentence there was same question কেনেকৈ হৈ গ'ল they was walking to the park they is walking to the park they are walk to the park they were walking to the park again same question to hoy etu option D is the correct answer here question to same hai which of the following is an example of compound sentence compound sentence example kintu hoy I want to go to the store simple hoy I want to go to the store and I need to buy groceries I want to go to the store because it's raining I want to go to the store after I finish my homework so what is the correct answer option B is the correct answer okay chalo and I need to buy the groceries okay compound sentence which of the following sentence is in the passive voice by sailwa passive voice kuntu by the chef cooked the meal eto to by active ase
The meal was cooked by the chef. The chef is cooking the meal. The meal was cooking by the chef. So what is the correct answer? Option B is the correct answer again. Yes, the meal was cooked by the chef. Which sentence uses an adverb correctly? So adverb কোনটো সঠিককে ব্যৱহাৰ হৈছে? He runs quick, he ran quickly, he runs quickly, he quickly runs. जल्दी बताओ. Very good. Option again, he ran quickly. He runs quickly. Option C is the correct answer. Okay. So next, choose the correct sentence. He dares to the store every Sunday, every Saturday. তাই দোকানখনত প্ৰতি শনিবাৰে যায়. So কি হ'ব? C, go, going, goes, gone. She goes to the store every Saturday. Okay, simple. Habitual verb. Which sentence is an example of correct subject verb agreement? Correct কোনটো আছে? The dog eats his food quickly. The dog eats their food quickly. The dog eats his food quickly. The dogs ate their food quickly. Okay, so what is the answer? Runs. The dog eats his food quickly. Option C is the correct answer. The dog eats his food quickly. Perfect. Okay, আটাইকেইটা কোনটোত সেম হৈ আছে? dogs eats নহ'ব, dogs eat their food, eats his food. Okay, so simple specific এটা কুকুৰৰ বিষয়ে কৈ আছে. So next, which of the following is a correct use of an apostrophe? Apostrophe কোনটো সঠিক ব্যৱহাৰ হৈছে? The dog, ইয়াতো apostrophe নাই. Okay, the dog's bone is missing. The dog's apostrophe s ৰ আগত আছে, bone is missing. The dog's s laster bone is missing. The dog bones is missing. নকলৈ যাব পাৰিম না এক্সামত? যাব পাৰিবা, ভিতৰত সোমাব নিদিব সেইটো বেলেগ কথা, যাবতো পাৰিবা. যাব কিয় নোৱাৰিবা? এক্সামৰ গেটৰ বাহিৰতে থাকিব লাগিব. ওকে, যাব কিয় নোৱাৰিবা? যাব পাৰিবা, এক্সামত সোমাব নিদিব সেইটো বেলেগ কথা. ৰাইট, ডগছ বোন ইজ মিছিং. ডগছ কুকুৰৰ. ওকে, চুজ দ্য কাৰেক্ট সেন্টেন্স উইথ এ comparative adjective. The book is more better than that one. The book is better than that one. The book is good than that one. The book is best than that one. Easy. Comparative degree correct কোনটো আছে? Okay, ঘৰলৈও আহিব নোৱাৰিবা সেইটোও হয়. মোমায়েকৰ ঘৰত অলপ কেইদিনমান খাই বডি বনাই তাৰপিছত আহিব পাৰে. Okay, so the book is better than that one. Option B is the correct answer. The book is more better नहीं होता है. Okay, better than that one. Good और লগত comparative লগত good इटू comparative और লগত better और লগত then होगा. Right, very good. चलो खत्म. केटा करेक्ट होइছে কোৱা? आधा आधी तो पलायन करिले. 295. আৰু watching starting হৈছিল 600-700 প্লাস আছিল. ओके, किमानटा करेक्ट आइছে? 91, 94, क्या बात है. 78, 66, 90. बढ़िया, थैंक यू एंड गुड नाइट. ओके, এতিয়া কোৱা, কাৰোবাৰ কিবা সুধিব লগা আছে যদি সুধি লওঁ, তাৰপিছত ক্লাছটো সামৰিছোঁ. অহাকালি ডিএমইৰ এখন চেম্পল পেপাৰ কৰিবলৈ চেষ্টা কৰিম, চাওঁ কি হয়. টেষ্ট কাট অফ মৰাৰ পিছত আজি চাব আহিছোঁ. अच्छा सर, मेरे को मैथ्स नहीं आता. ऐसे प्रैक्टिस वीडियो में कहाँ समझ में आएगा? कॉन्सेप्ट वीडियो में समझना पड़ेगा. प्रैक्टिस क्लासत केनेके बुझिब पारिब मैथ्स? प्रैक्टिस क्लासत तो आमी समय এতিয়া 2 ঘণ্টাৰ ভিতৰতে 100টা কোৱেশ্চন সলভ কৰাৰ আমাৰ হেতু থাকে. 1 ঘণ্টা 40 মিনিটত আমি 100টা কোৱেশ্চন সলভ কৰি দিছো. তো প্ৰতিটো বস্তুৰ সময় এটা থাকে, নিৰ্দিষ্ট সময়. ৰাইট, বুজিব হলে প্ৰথমত শিকিব লাগিব. এইকেইটা হয় প্ৰেক্টিস সেশন. যোনে ভাবিছে ইয়াত আহি ডাইৰেক্ট শিকি গৈ এক্সামত বহি যাব নহব. এইকেইটা হৈছে এতিয়া প্ৰেক্টিস কৰাৰ সেশন. প্ৰথমত শিকিব লাগিব, তাৰপিছত প্ৰেক্টিস কৰিব লাগিব. ডাইৰেক্ট প্ৰেক্টিসত জপিয়া দিলে কেনেকৈ হ'ব? ৰাজা কি খবৰ? বঢ়িয়া, তোমাৰ কোৱা. 23 মাৰ্চ কি আছে? 23 মাৰ্চত কি আছে?
কুৱেশ্যন 66 ভুল হৈছে কুৱেশ্যন 66 কি আছিলে ওকে চেক কৰি ল'বা 66 টো কি আছিলে ওকে চলো থেংক ইউ এভৰিৱান ক্লাছটো ইয়াতে সামৰিছোঁ আৰু যিসকলৰ PDF লাগে PDF লৈ ল'ব পাৰে আৰু যিসকলৰ যদি নিজৰ লগৰীয়া কোনোবা আছে যিসকলে এডিআৰিত ধুনীয়াকৈ বহিব বিচাৰে ওকে so you can recommend বহুত ধুনীয়াকৈ ইয়াত বস্তুবোৰ একেবাৰে বেছিকৰ পৰা শিকোৱা হ'ব ওকে তো ক'ত আছিলে 50 নম্বৰ স্লাইড আৰু যিসকলে মক টেষ্ট দিব বিচাৰে নিজে অকলে চেষ্টা কৰক এবাৰ মক টেষ্ট দিবলৈ কিমান আহিছে ইয়াতে সকলোৰ লগত কেতিয়াবা এনসাৰ আমি চকুৰ আগত পৰিও কনফাৰ্ম হৈ যায় যেটো আমাৰ ডাউটত থাকে হয় না কোনোবা এজনে এনসাৰ কৰি দিল কনফাৰ্ম মইও কৰি দিও এনেকৈ হৈ যায় হয় না তো যেতিয়া নিজে অকলে দিব সেইটো বস্তুৰ পৰাও যেটো মিস্টেক হৈ আছে সেইটো পৰাও বাহিৰত আহিব পাৰিব নিজে অকলে ট্ৰাই কৰক ওকে সো যেটো আমাৰ পৰীক্ষা মিত্ৰ অসম পৰীক্ষা মিত্ৰ আসাম এপ আছে তাতে ইনষ্টল কৰক ইনষ্টল কৰি গৈ প্ৰিমিয়াম টেষ্ট সিৰিজত যাব প্ৰিমিয়াম টেষ্ট সিৰিজত গলে টেষ্ট সিৰিজ দেখা পাব অসম পুলিচৰ বাবে স্পেশালি এটো ডিজাইন কৰা হৈছে 10খন পেপাৰ আছে তাতে দিয়ক আৰু নিজকে টেষ্ট কৰক কিমানকে মাৰ্ক আহি আছে কাৰ কিমানকে আহি আছে কোৱাচোন 22ত IPL আছে আচ্ছা মানে পঢ়াখনত মন নাই আৰু IPL আছে আৰু হেটো হিয়টো পারফেক্ট মনত থাকে এপিআৰত সেফ স্কোৰ কিমান ৰিটাৰ্ণত যিমান উঠাব পৰা আজিকালি ক'ব নোৱাৰে যি কাট অফ চলি আছে পেড কোৰ্স কেনেকৈ ল'ব এপটো ইনষ্টল কৰি লওক তাতে গৈ পৰীক্ষা মিত্ৰ আসাম এপটো সাৰ্চ কৰি লোৱা পৰীক্ষা মিত্ৰ চেনেলৰ নাম পিছত আসাম and then এপটো ইনষ্টল কৰিলে দেখা পাব প্ৰিমিয়াম বেচ বুলি লিখা আছে তাতে ক্লিক কৰিলে আটাইকেইটা পেড বেচ দেখাই দিব যোনটো লাগে সেইটো ক্লিক কৰি পেমেন্ট কৰি ল'ব ধ্ৰুৱজ্যোতি চলো 66 নম্বৰটো ভুল হৈছে 66 নম্বৰটো কি আছিল চাই ল'বা এবাৰ ওকে so thank you to everyone ক্লাছটো ইয়াতে সামৰিছো অহাকালি আকৌ লগ পাম ধন্যবাদ সকলো শুভৰাত্ৰি জয় অসম প্ৰেক্টিছ কৰি যাওক আৰু এবাৰ চাকৰিটো কৰি ৰাখাটো সম্পূৰ্ণ কৰক ধন্যবাদ সকলো শুভৰাত্ৰি